So it was really an emotional time যেতিয়া তোমাৰ লগত এনেকুৱা কিছুমান ঘটনা ঘটিত হৈছিলে so not only you there are many people যাৰ বহুত এনেকুৱা ধৰণৰ ঘটনা হয় so অকমান open up হবা নেকি So মই 9 মাহত তেতিয়া সোমালো ডক্টৰে মাততে গম পালো যে মই তোমাৰ কোভিড হৈছে but it was quite asymptomatic এচিম্পটোমেটিকৰ কাৰণে গম পোৱা নাছিলো সো ডেলিভাৰীটো যেতিয়া হোৱাৰ কথা আছিলে সেইটো পিছুৱাই দিলে 17 দিনলৈকে তো 17 দিনৰ পিছুৱাই দিয়াৰ কাৰণে ইন বিটুইনে বিকজ মাই বেবি ৱাজ ফুলি ডেভেলপড এণ্ড শ্বি ৱাজ অলমষ্ট ৰেডি টু কাম আউট সো তেতিয়া তাই নাথাকিলে মানে সময়টো পাৰ হৈ গ'লে কিয় হ'ল আমি এইটো গম নাপাওঁ সেইটো ডক্টৰেজো বুজি পোৱা নাই কিয় হ'ল তাৰপিছত যেতিয়া বেবি নাই প্ৰাইভেট হস্পিটেলছে একচুৱেলি নলয় সেইটো মই মোক সো গভৰ্ণমেণ্ট হস্পিটেল GMCতে থাকিলোঁ GMCত অপাৰেশ্যন দিলে হ'ল বা তোমাৰ বহুত কিছুমান নিমিলিলে সেইটো সময়ত কোভিডৰ টাইম আৰু বহুত ক'ত ইফালে সুইট এটা প্লেন কৰি থৈ দিছিলোঁ বা বুক কৰি থৈছিলোঁ ইফালে মই জেনেৰেল ৱাৰ্ডত গুচি গ'লোঁ য'ত মানে যেনে তেনে মানুহবোৰ কিবাকৈ আছে আৰু বিছনাবোৰ ইমান ওখ তাৰপৰা আমি জাপ মাৰি নামিব লাগে ইমান মানে so situation was quite আৰু since I was not allowed to meet my family being a COVID positive patient so মোৰ বেবি নাই বা মই অকলশৰীয়া সেইটো সময়ত মই মানে আৰু জীয়াই থাকিবলৈ মোৰ মন নাছিলে আৰু মই বুজি পোৱা নাছিলোঁ হ'ল কি মানে মোৰ বেবি আহাৰ কথা আমি চেলিব্ৰেট কৰাৰ কথা বেবি নাই তাৰপিছত বাৰু ঠিক আছে বেবি গ'ল তাৰপিছত আমাৰ অপাৰেশ্যন হ'ল অপাৰেশ্যনতো বহুত কিবা কিবি ডিলেজ হৈছিলে তোমাৰ কিবা কিবি হ'ল আৰু সেইখিনি মই এটা খুলি নকওঁ ঠিক আছে একো নাই দেন when I was being treated এটাৰ পিছত another disease এটাৰ পিছত another মই নামকেইটা নলওঁ but one disease 8টাৰ হৈছিলে 8টাৰ মাজত এটা it was one of the most rarest so যাৰ কাৰণে তোমাৰ সলিউশনো নাই beyond মানে medical science যদিও সলিউশন আছে তেওঁলোকে সলিউশন এই কাৰণে পাইছে বিকজ কজটো জানে ক'ত ট্ৰিটমেণ্ট কৰিব লাগে মোৰটোত কজে নাজানিছিলে সো তোমাৰ চি সেকশ্যন হৈছে 8টা বেমাৰ PTSD অলৰেডি আছে মেণ্টেলি মই শেষ অলৰেডি আৰু তাৰপিছত ফিজিকেলিও ইয়াতে তোমাৰ বহুত সময় ৰাখিলে তাৰপিছত ক'লে আমি নোৱাৰোঁ ভগৱান 1 ঘণ্টা যদি মোক দিয়া বেমাৰ ডিজিজ ফ্ৰী I would love to go out with my husband for a cup of coffee and then come back and then get into this body and then peacefully Jamaru. So that was my only last wish and I asked my husband to take some photos and I told him ki okay take care of my sisters my family and uka jodi in case so mentally my because to me mane bhabiye loisa that you will not survive so then I told my husband ki koribo lage koribo na lage and then he was like no tumi jodi kiba karno na thaka I'm going with you so and that you know তোমার হাজবেন্ডে কইছে মানে তই তো থাকিবি যদি কিবা কাৰণত হয় মই গৈছো লগতে গৈছো সো হেনেকে কৈ দিয়াৰ পিছত I was like আৰু মানে যি হ'ব ভালে হ'ব আৰু হেটো মানে মোৰ একো ভয় নাছিল মানে মোৰ নিজে I literally মানে মোৰ ইমোশনাল হৈ গৈছে মানে he loves you so much যে তেখেতে এইখিনি কথা কয় is huge আৰু মানে বহুত ডাঙৰ কথা more than enough তুমি হিতনা যেটা ফোনত কথাটো কৈছা মই হেদিনাখন মোৰ মানে এনেকুৱা লাইক মানে মোৰ থাৰ্ড আইটো খুল খোৱাৰ নিচিনা মই ফিল কৰিছো মই হেদিনাখনে মই ৰিয়েলাইজ কৰিছো যে মই কিছুমান শব্দ কেতিয়াবা আপুনি বা মই বহুত কাজিয়া লাগিলে কওঁ মই মৰি গ'লেই ভাল সো কেতিয়াবা নিজৰ ৱৰ্ডছে কাৰ্স হৈ পেলে ঘূৰি আহে বাপৰে শব্দ ব্ৰহ্ম মোৰ মায়ে আগতে যেতিয়া কৈছিলে মাক মানে কয় তুমি বুদ্ধদেৱ গুৰুদেৱ নেকি তুমি সদগুৰু নেকি কিন্তু মোৰ মায়ে সৰুৰ পৰা যি কথা বুজাইছে এতিয়া সেইবোৰ একচুৱেলি তোমাৰ শব্দ ব্ৰহ্ম তোমাৰ যেনেকৈ তোমাৰ ব্ৰুচলিয়ে কৈছে এভৰিথিং দ্যাট ইউ সে তোমাৰ মুখৰ পৰা সব নিজক ব্লেছিঙৰ কাৰণে ক'বা নিজক ব্লেছিং দি থাকিবা কেতিয়াও নিজৰ বিষয়ে ধেমালিটো জোক এটা বেয়াকৈ নক'বা বিকজ ইউ নেভাৰ ন' কোনটো সময়ত তথাস্তু আহি যায় ভগৱানৰ পৰা বিকজ ওপৰৰ পৰা হাইৰ পৰা যোনে চলাই আছে ন তেওঁ নাজানে তুমি কি মানে হি ইজ ভেৰি নাইফ তুমি যি বিচাৰিছা তোমাক হেৰি দিব তুমি বেয়া খুজিছা যদি বেয়াটো আহি যাব তুমি যদি ভাল বিচাৰিছা ভালটো আহিব মই বহু সময় কিছুমান কথা এনেকুৱা কৈছিলো যোনটো মোৰ একচুৱেলি লাইফত হৈ গৈছে সেইকাৰণে নাও আই এম ভেৰি মাছ ৱাটচফুল মাইণ্ডফুল এণ্ড ভেৰি মাছ মানে কনচিয়াছ অফ হোৱাট আই সে কিবা যদি ভুলতো মুখৰ পৰা ওলাই যায় ন আই ৰেক্টিফাই দ্য লাইন আই ডিডন্ট মিন দ্যাট সো নিজৰ কাৰণে সদায় ভালকৈ ক'বা আনৰ কাৰণে সদায় ভালকৈ ক'বা বিকজ একচুৱেলি শব্দই ফলি যায় নিজৰ জীৱনটো আমি সেইকাৰণে আই থিংক ব্লেছিংছ দিব লাগে তুমি ইমান ধুনীয়া কথা কৈছা এইটো আৰু মানুহেও আই থিংক এইটো কথা বুজি পোৱাটো ভাল যে এভৰি ৱৰ্ড যিটো আমি নিজৰ কাৰণেও কওঁ বা পৰৰ কাৰণেও কওঁ সদায় যাতে পজিটিভ ব্লেছিংছৰ ৰূপতে ক'ব লাগে হাই ৱেলকাম টু টক আনফিল্টাৰ্ড অসমীয়া পডকাষ্ট মই কৃষ্ণাক্ষী আহিছোঁ আপোনালোকৰ মাজত এটা নতুন পডকাষ্ট লৈ দেখা পাইছে চাগে বিৰাট এস্থেটিক লুক পিছফালে এখন বৰ ধুনীয়া পেইণ্টিং এখন আৰ্ট পিচ এটা আছে য়েছ কাৰেক্ট ধৰিছে আজি আমি এই আৰ্টৰ বিষয়ে অলপ এটা বেলেগ ধৰণৰ ডিছকাশ্যন কৰিব আহিছোঁ যিটো সচৰাচৰ নট অনলি এবাউট পেইণ্টিং বাট পেইণ্টিঙৰ বাবে মানুহৰ বিভিন্ন ধৰণৰ স্কিলছৰ প্ৰয়োজন আৰু সেই স্কিলছবোৰ আহে ক'ৰ পৰা কাৰণ আমি সকলোৱে জানো যে আৰ্ট মিউজিক এইবিলাক চব ইণ্টাৰ ৰিলেটেড হয় এণ্ড এইবিলাক চব বস্তু ক'ৰবাত এটা আপোনাৰ ভিতৰত
টেলেণ্ট থাকিব লাগিব, ক'ৰবাত এটা ভিতৰত আপোনাৰ ভগৱানৰ লগত বা ছুপ্ৰিম পাৱাৰৰ লগত কানেকশ্যন থাকিব লাগিব, সেই তেতিয়াহে আপুনি এনেকুৱা ধুনীয়া ধুনীয়া পিচেছ কিছুমান কৰি উলিয়াব পাৰিব। চ' আজি ব'লক বেছি দেৰি নকৰি আমি কথা পাতোঁ এই আৰ্ট পিচেছবিলাকৰ পিছত থকা আৰ্টিষ্টগৰাকীৰ সৈতে। এয়া হৈছে আমাৰ মাজত আছে কাবেৰী বানিক্যা। হাই কাবেৰী। Hi, Krishnakshi. কেনেকুৱা লাগিছে পডকাষ্টত আহি? Very much excited. Actually, মই তো দেখি থাকো, চাই থাকো, but I'm really glad to be doing this. Thank you so much. বহুত ছাজেশ্যনছ দিয়ে তেখেতে দেই, গেষ্ট ছাজেশ্যনছ, আৰু তাৰ মাজত মই এটা কৰিলোঁ ৰিচেণ্টলি পলাশৰ লগত। চ' তুমি বহুত ভাল ভাল ছাজেশ্যনছ দিয়া কিন্তু। চ' আজি মই ভাবিলোঁ যে নাই মানে বিফ'ৰ মানে আৰু দেৰি কৰাতকৈ ইটছ বেটাৰ যে মই আজি আৰ্টৰ বিষয়ে অকণমান আৰু জানোচোন। চ' কাবেৰী, মোক তুমি কোৱাচোন তোমাৰ আৰ্টৰ জাৰ্ণিটোৰ বিষয়ে। আৰ্টৰ জাৰ্ণি একচুৱেলি মোৰ 30 বছৰে হ'ল আঁকি থকা। 3 বছৰ যেতিয়া ফাৰ্ষ্ট পেইণ্টিং কৰিছিলোঁ, তেতিয়া মায়ে মানে একচুৱেলি ক'লে কি 3 বছৰ হিচাপে বহুত ধুনীয়া কৰিলে। তো মায়ে কি কৰিলে, কাষৰে আৰ্ট স্কুল এখনত নাম লগাই দিলে লাহেকৈ। তেতিয়া কৰোঁতে মই 13 বছৰমান প্ৰায় শিকিলোঁ। এতিয়াতো মোৰ 30 বছৰে হৈছে আঁকি থকা। তাৰ মাজতো অভিয়াছলি MBA কৰিলোঁ, কৰ্পৰেটত জব কৰিলোঁ, বাট পেইণ্টিং হেজ বিন ওৱান অফ মাই কাথাৰচিছ কাইণ্ড অফ। যেতিয়া মুড বেয়া হয়, খং উঠে, দুখ লাগে, বা ক'ৰবাত কোনোবাই বুলি কৰি দিলে, বা এক্সপেক্টেশ্যনছ কোনোবা মিট কৰা নাই, তেতিয়া মই কি কৰোঁ মানে থেৰাপি কাইণ্ড অফ ৰুমটোত সোমাওঁ, আৰ্ট কৰোঁ, দেন আই কাম আউট এজ এ নিউ পাৰ্চন। তাৰমানে এইটোৱে বুজাব বিচাৰিছা যে তোমাৰ মানে যিকোনো ধৰণৰ চিটুৱেশ্যনে কিয় নহওক, তুমি আৰ্টৰ ভিতৰত নিজৰ ফ্ৰাষ্ট্ৰেশ্যন, এগ্ৰেশ্যন, ইম'শ্যনছ এভৰিথিং ঢালি পেলাই এখন পেইণ্টিঙৰ ৰূপ ওলাব পাৰা। চ' আই থিংক দিছ ইজ ইনক্ৰেডিবল। জানা, মানুহৰ ভিতৰত তাৰমানে কিমান কি সোমাই থাকে ন, যিটো বস্তু আমি যদি মানে ক্ৰিয়েটিভলি ওলাব পাৰোঁ, আই থিংক ইট উইল বি হিউজ। ৰাইট মানে চ' তুমি মোক এটা কথা কোৱাচোন যে বাচ্ছা এটাই মানে সৰু কিড এটাই কিমান বয়সৰ পৰা পেইণ্টিং শিকিলে ভাল হয় বুলি ভাবা? এনেইতো যদি তুমি দেখিছা বাচ্ছা এটাৰ এফিনিটি আছে, যেনেকৈ মোৰ মায়ে দেখিলে যে মোৰ এফিনিটি আছিল টুৱাৰ্ডছ পেইণ্টিং। যদি দেখিছা কি পেঞ্চিল লৈ পেলাই কিবা আঁকিব পাৰিছে আৰু পেঞ্চিলটো গ্ৰিপটো আহি গৈছে, ডেট মিনছ পাৰে। কাৰোবাৰ আণ্ডাৰত শিকিব, নাইবা কাৰোবাক মাতিয়ে কৰা আৰামছে পাৰে। আৰু একচুৱেলি পেইণ্টিং ইজ নট অনলি এ হোম ডেকৰ বস্তু, এইটো একচুৱেলি তোমাৰ চেনেলাইজিং ইয়ৰ এনাৰ্জি টুৱাৰ্ডছ আ মিডিয়াম, এণ্ড দেন ফাইনেলি যোনটো বাই প্ৰডাক্ট হয়, দেট ইজ ইয়ৰ ক্ৰিয়েটিভিটি। একচুৱেলি উই অল আৰ ক্ৰিয়েটেড টু ক্ৰিয়েট ন, তুমিও ক্ৰিয়েট কৰিবলৈ আল্টিমেটলি জন্ম লৈছা, মই লৈছোঁ। চ' যেতিয়া দেখে এটা বাচ্ছাই ক্ৰিয়েট কৰিব পৰা হৈছে, ধুনীয়াকৈ কাৰোবাৰ আণ্ডাৰত শিকাব পাৰে। আৰু মানে ইউ মিন মানে যিয়ে আৰ্ট ন, মানে মই ধৰা মোৰ এতিয়া বাচ্ছা আছে, শ্বি ইজ 4.5 year, কালাৰ কৰে। চ' মই তাইক যদি কওঁ যে তুমি কিবা এটা কৰি দেখুৱাচোন, তাই কিবা কিবি আঁকে আৰু মানুহ চকু আৰু হাবি যাবি, চ' সেইবোৰ আঁকি পেলাই তাই কিবা এটা ক্ৰিয়েটিভ কৰে আৰু। চ' সেনেকৈ ষ্টাৰ্ট কৰাব লাগে ন? ডেফিনেটলি তোমাৰ আৰ্টৰ একো ফৰ্ম থাকিব নালাগে একচুৱেলি। সেনেকুৱা নহয় যে আৰ্টৰ ফৰ্ম থাকে, কিবা টেকনিক্স থাকে, বাট এটলিষ্ট তোমাৰ গোটেই বস্তুখিনি কেনেকৈ ইউজ কৰিব লাগে, সেই ইউজেজটো এটা আইডাৰ কোনোবা মানুহে শিকাই দিব পাৰে, নাইবা স্কুলত শিকাই দিব পাৰে, নাইবা একাডেমিক্সত লয়তো একাডেমিক্সত। বাট তোমাৰ চেল্ফ টট আৰ্টিষ্টো আমাৰ অসমতে বহুত আছে, ননী বৰপূজাৰী ছাৰ, কাৰো তাত শিকা নাই, নিজে। চ' তোমাৰ কথা যে এইটো তুমি শিকি পেলাই কৰিব বিচাৰা নাই, তুমি নিজৰ যোনটো গিফ্ট যোনটো পাইছা সেনেকৈ আগুৱাব বিচাৰা। দ্যাটছ ট্ৰু ৰিলি। এতিয়া মই যদি তোমাক কওঁ হা, আৰ্ট মানে মই দেখা পাইছোঁ ইয়াতে সদগুৰু, পাপনক, ইনফেক্ট বেক চাইডে তুমি শিৱা এটা মানে তুমি আঁকি থৈছা। দিছ ইজ আই থিংক দ্য ৰুদ্ৰ অৱতাৰ ন কিবা? হয়। তুমি মানে সেইবিলাক যেতিয়া আঁকিছিলা, কি মনত আহিছিলে বাৰু তোমাৰ? চ' মই একচুৱেলি সদগুৰু আঁকিছিলোঁ চাৰেণ্ডাৰ। মানে মোৰ লাইফত কিছুমান ফেজ গৈছে, চ' যোনটো ফেজত যোনটো ফিল কৰোঁ মই সেনেকৈ আঁকো। মই একচুৱেলি ফ'ৰ্চ কৰি আঁকিব নোৱাৰোঁ কিছুমান বস্তু। চ' ফাইনেলি যেতিয়া মই ৰিয়েলাইজ কৰিছোঁ চাৰেণ্ডাৰ টু দ্য হায়াৰ পাৱাৰ, মই নাজানো কোন আছে কোন নাই, সেইটো মই ক'বলৈ নোৱাৰোঁ। বাট যেতিয়া মই ৰিয়েলাইজ কৰিছোঁ যে মই একদম গ্ৰেটিটিউড আহি গৈছে মোৰ লাইফত, গ্ৰেটফুলনেছ আহি গৈছে, কমপ্লিট চাৰেণ্ডাৰ ফেজত, দেন আই কুড থিংক অফ ন'বডি দেন সদগুৰু। এনেকুৱা নহয় যে মই তেওঁকে অকল মানুহ, মই সকলো ডাঙৰ গুৰু যোন আছে মানুহ, বাট তেওঁৰ মই বহুত পঢ়োঁ বা তেওঁৰ বিষয়ে চাওঁ বা শুনো। চ' ইমেজ এটা মাইণ্ডত আছিলে যে তেওঁ কমপ্লিট চাৰেণ্ডাৰ, এণ্ড সেইকাৰণে মই এই পেইণ্টিংখন তুমি দেখিছাই চাগে। চ' মই সেনেকৈ আঁকিছিলোঁ। আৰু যেনেকৈ শিৱ, একচুৱেলি মই শিৱ আঁকোতে সেইটো মুমেণ্টত, সেইটো ফেজত আকৌ মই বহুত এক্সাইটেড আছিলোঁ অলপ, লাইক ভেৰি এনাৰ্জেটিক। চ' আই ৱান্টেড টু পেইণ্ট শিৱ।
So phase wise পেলাই মই পেইণ্টিং কিছুমান কৰোঁ. অ'কে চ' সেইবিলাক পিচেছ মই দেখা পাই আই এম ৰিয়েলি অভাৰৱেলড ইমান বেছি ধুনীয়া যিবিলাক বস্তু আমি ইমান হেভি এমাউণ্ট অফ পাৰচেজ কৰোঁ এণ্ড ডেট টেলেণ্ট ইজ ইনচাইড ইউ মানে তোমাৰ নিজৰে ইউ আৰ চ' লাকি এনাফ মানে ক'ব লাগিব. I feel blessed actually. মইতো মিডিয়াম এটা আল্টিমেটলি যোনে মোৰ পৰা কৰাই আছে তেওঁ হায়াৰ পাৱাৰে কৰাই আছে. এক্সেক্টলি চ' আপোনালোকক এটা কথা মই ইয়াতে ক'ব বিচাৰোঁ মই অকণমান আগতে মই জাষ্ট সেই ৰুমটোত যাওঁতে তাই য'ত তেখেতে পেইণ্টিংছবিলাক কৰি থৈছা তুমি তাত মই এটা বস্তু দেখা পালোঁ যে তাতে এটা বেবী এটা তুমি শিৱলিংগৰ লগত শিৱলিংগৰ লগত তুমি আঁকি থৈছিলা. চ' তুমি মোক এক্সেক্টলি বুজাবা নেকি কি হয় সেইটো? একচুৱেলি মোৰ মানে এজন ক্লায়েণ্টে তেওঁৰ বহুত সময়ৰ পৰা বেবীৰ কাৰণে বেবী বিচাৰি আছিলে বাট বাই মানে ভগৱানে চাগে তেওঁক এতিয়ালৈকে সময়টো ধুনীয়া এটা সময়ত দিব. চ' তেওঁক 7 বছৰে হ'ল. চ' তেওঁ মন্দিৰ গৈছিলে কলকাতাত. চ' ৱেন শ্বি ৱাজ প্ৰেয়িং টু দ্য অলমাইটি অল অফ আ ছাডেন তেওঁৰ মোৰ লগত ইমান কানেকশ্যন একো নাই জাষ্ট কেতিয়াবা ক'ৰবাত দেখা পায় এনেকুৱা. তো মোৰ মুখখন তেওঁ দেখিলে বোলে. তো তেওঁ মোক ইমিডিয়েটলি আহি ফোন কৰিছে. নেক্সট ডে কৰিছে, সেইদিনা নাই কৰা. Kaveri, I saw you while I was praying to God. Maybe it's a sign since you have also lost a child. Maybe God wants me to have some kind of maybe medium energized painting এখন বিচাৰিছে তোমাৰ পৰা. চ' মই কৈছোঁ কি ঠিক আছে পেইণ্টিংখন কেনেকুৱা লাগিব. তাই কৈছে কি ইউ হেভ দ্য ফুল ফ্ৰীডম, মোক বেবী এজন লাগে. আৰু তেওঁ 7 বছৰ পৰা ইমান ধৈৰ্য বা ইমান সেনেকৈ যিহেতু বিচাৰিছে ৱেন আই মেডিটেটেড মই যোনটো ভিজন দেখিলোঁ যে বেবী এজন প্ৰিপেয়াৰ হৈ আছে. ইটছ লাইক মেনুফেকচাৰ উইচ ইজ নট দ্য ৰাইট ৱৰ্ড. আই জাষ্ট ট'ল্ড হাৰ সাৰেণ্ডাৰ টু God is preparing your child. আৰু মই শিৱক বহুত মানুহ আৰু মই কালিমাৰ জাষ্ট যোনটো পাৱাৰ সেনেকৈ আৰ্টখনত শিৱ আছে আৰু কালিমাৰ চকুটো আছে. চ' শ্বি এণ্ড হাৰ হাজবেণ্ড দে ডোণ্ট হেভ টু ৱাৰি দেয়াৰ বেবী ইজ গেটিং মেনুফেকচাৰ্ড অৰ প্ৰিপেয়াৰ্ড নট মেনুফেকচাৰ্ড অন দ্য ৱে আৰু অন দ্য ৱে মই তাইক টেকনিকেল লেংগুৱেজত শিকাই দিছোঁ. যেতিয়া আহিব ধুনীয়া সময়ত আহিব. ইমান তাৰ কাৰণে পাগল হৈ যাব নালাগে, কান্দিব নালাগে, নিজৰ কাম এৰি দুখ কৰি থাকিব নালাগে. নিজৰ ডিভাইন টাইমত নিজে নিজে আহি যাব. সেইটোৱে মেছেজ থ্ৰু দ্য পেইণ্টিং. মানে মই সেইটোৱে সুধিব বিচাৰিছোঁ তুমি এনাৰ্জাইজ পেইণ্টিং কৰা মানে নিজৰ এটা সুপ্ৰিম এনাৰ্জিৰ লগত যিটো কানেকশ্যন তোমাৰ আছে সেই এনাৰ্জিটো তুমি পেইণ্টিঙৰ ৰূপত ঢালি দিয়া মানে. মই একচুৱেলি ব্ৰহ্ম মুহূৰ্তত কৰোঁ. ব্ৰহ্ম মুহূৰ্ত মই যেতিয়া ফোনত কাবেৰীৰ লগত এই কথাখিনি পাতি আছিলোঁ আপোনালোকে শুনি আচৰিত হোৱা আই ৱাজ লাইক মানে মই নিজে নাজানিছিলোঁ যে এনেকুৱা বস্তু মানে পাব পাৰি নেকি যে নিজৰ এনাৰ্জিটো যিটো আমাৰ ইমান হেভি এটা এনাৰ্জি ভিতৰত থাকে যোনটো আমি নিজে উপলব্ধি নকৰোঁ জেনেৰেলি সেই বস্তুটো দি তুমি এখন পেইণ্টিঙত সুমুৱাই দিয়া. এণ্ড দেন ইউ ছেড এবাউট দ্য ব্ৰহ্ম মুহূৰ্ত. যদি আমি হিন্দু ধৰ্মত চাব যাওঁ তুমি সেইটো কোৱাচোন এবাৰ ব্ৰহ্ম মুহূৰ্তত কি কৰা? একচুৱেলি ব্ৰহ্ম মুহূৰ্ত ইজ এ ভেৰি পায়াছ যোনটো আৱাৰ টাইমটো সেইখিনি 3:30 পৰা ষ্টাৰ্ট হৈ যায় ধুনীয়াকৈ মৰ্ণিং 3:34 পৰা ষ্টাৰ্ট হৈ যায়. চ' মই সেইটো সময়ত সকলো শুই থাকে, পশু পক্ষী জাগি থাকে অফক'ৰ্ছ. বাট সেইটো সময়ত কি হয় ট্ৰেফিক ফ্ৰী আৱাৰ এটা কয়. ইফ ইউ ৱান্ট টু আফাৰ্ম ফৰ চামথিং, ইফ ইউ ৱান্ট টু প্ৰে, ইফ ইউ ৱান্ট টু মেনিফেষ্ট চামথিং, দেটছ দ্য বেষ্ট পায়াছ আৱাৰ টু ডু দেট. চ' একচুৱেলি মই মোৰ হেল্থ ঘূৰাই পাইছিলোঁ কিছুমান এনেকুৱা সৰু সৰু কাম কৰি কিনে. চ' আম আ ফাৰ্ম বিলিভাৰ অফ এনাৰ্জি. চ' মই কি কৰোঁ ৰাতিপুৱা উঠিয়ে মানুহৰ মনত কেতিয়াও একো বেয়া ভাৱ নাথাকে. দিনটো এজ গ্ৰেজুৱেলি পাৰ হয় তেতিয়া খং হিংসা মানুহবোৰৰ মনত আহে ন, বাট সেইটো সময় নাহে. উঠি পেলাই চাবাচোন 3:30 ইউ উইল বি গ্ৰেটফুল. চ' মই কি কৰোঁ বাই ফলোৱিং মাই ৰিচুৱেলছ মই ফ্ৰেছ হৈ গা পা ধুই চাকি তাকি দি কিনে ৱেন আই পেইণ্ট স্পেচিয়েলি মই এই বেবী পেইণ্টিংখন কৰোঁতে মই কামাখ্যা গৈছিলোঁ. কামাখ্যাৰ যোনটো সেন্দুৰ সেইটোৰে আৰম্ভ কৰিছোঁ পেইণ্টিংখন. চ' যোনে মোক এপ্ৰ'চ কৰিছে তেওঁৰ নামত আৰু তেওঁৰ হাজবেণ্ডৰ নামত আৰু তেওঁৰ ফেমিলিৰ নামত চেণ্ট কৰি কৰি পেইণ্টিং কৰিছিলোঁ যে তেওঁলোকৰ কাৰণে চেণ্ট কৰিছিলোঁ. চ' ৱেন ইউ মানুহক যেতিয়া তুমি দিব পাৰা, মানুহক যেতিয়া ভাল এনাৰ্জি দিব পাৰা, বি ইট এনাৰ্জি বিট একশ্যনছৰ থ্ৰুৰে যোনটো বস্তু দিয়ে সেই বস্তুটো খুব পায়াছ হৈ যায়. সেইটো সময়ত মই বেয়া কথা বা বেলেগ কথা ভাবি থকা নাই, কাৰো কথা ভাবি থকা নাই, অকল তেওঁলোকৰ কাৰণে ভাবি প্ৰে কৰি আঁকিছোঁ. এণ্ড এনাৰ্জিটো ট্ৰান্সফাৰ হয় টু ডেট মিডিয়াম. চ' তেওঁ যেতিয়া লৈ যাব আই এম চিয়'ৰ তেওঁ তাৰ সেইটো ফিল কৰিব এনাৰ্জিটো যে মই কিমান চেষ্টা কৰিছোঁ. এক্সেক্টলি মই নিজে আচৰিত হৈ গৈছিলোঁ সেই ব্ৰহ্ম মুহূৰ্তত তুমি যে কিমান টাইম লাগিছে তোমাৰ এই পেইণ্টিংখন উলিয়াই আনো? পেইণ্টিং কৰোঁতেতো টাইম লাগে কিছুমান এমাহো লাগিছে, কিছুমান কাৰণ কি মই যদি ব্ৰহ্ম মুহূৰ্তত কৰিছোঁ তেনেহ'লে 3:30 to সেইখিনি সময়, তাৰপিছত মই 7-8 মানত এৰি দিওঁ, 8টাত এৰি দিওঁ. একচুৱেলি ব্ৰহ্ম মুহূৰ্ত পাৰে হৈ যায়. তো পাৰোঁ যদি মই 6টালৈকে কৰোঁ, নাইবা যদি মোৰ বহুত আছে তেনেহ'লে মই 8টালৈকে কৰোঁ. চ' মাহো লাগি যায় কেতিয়াবা 10 দিন 15 দিন, আৰু অইল পেইণ্টিং কৰিলেতো মাহ লাগি যায় ডেফিনেটলি. এক্ৰিলিক কৰিলে ধৰি লোৱা 10 দিন 15 দিন 20 দিন এনেকুৱা লাগে. পাৰ্টিকুলাৰলি সেই পেইণ্টিংখন কিমান টাইম লাগিছে শেষ কৰোঁতে?
সেইখন পেইণ্টিং মোৰ খতমেই হোৱা নাই এতিয়া 50%. চ' মোৰ সেইটো আই থিংক এতিয়ালৈকে মই 7 to 8 days দিছোঁ তাৰে. চ' ৰাতিপুৱা সেনেকৈ আৰু মোৰ এনাডাৰ 7-8 days আছে. চ' ধৰি লোৱা 20 দিন 25 দিন লাগে আৰু. তুমি কি ভাবা সেই পেইণ্টিংখন নিয়াৰ পিছত তেওঁলোকৰ সেই এনাৰ্জিটোৱে তেওঁলোকক কনচিভ কৰাত সহায় কৰিব নেকি বেবীয়ে? একচুৱেলি তোমাৰ মেণ্টেল ব্লকেজ এটা থাকে ন আমাৰ মনত, এইটো নহ'ব নেকি, এইটো মানে আমাৰ লগত কিয় এনেকুৱা হৈছে, ইহঁতৰ কেনেকুৱা হৈছে. তো তুমি যেতিয়া ভিজুৱেলি তুমি যেনেকৈ ভিজন বৰ্ড এটা থাকে ন, ভিজন বৰ্ড আই এম চিয়'ৰ তুমি. চ' তেওঁ যেতিয়া মোৰ বিলিভ আৰু যেতিয়া পেইণ্টিংখন দেখা পাব চাই থাকিব, তেওঁ মনত ভাবিব যে মই পাগল হৈ কান্দি থাকিব নালাগে, মই ধৈৰ্য চাৰেণ্ডাৰ কৰি দিব লাগে. আহি আছে মোৰ বেবী অলৰেডি ৰেডি হৈ আছে, ভগৱানে চাই আছে, ভগৱানৰ লগতে আছে, আহিব নিজৰ সময়ত. চ' মোৰ এইটো বিলিভ চিষ্টেম যে তেওঁলোকেহে যে এটা ডেছপাৰেশ্যন হৈ আছে, ৰেষ্টলেছনেছ হৈ আছে, সেইটো কমি যাব. এণ্ড ডেট উইল হেল্প দেম এটলিষ্ট ইন দ্য ফিউচাৰ ৰান হেল্প কৰিব. মানে এই বস্তুটো এটাই আনে মানুহৰ মাজত ধৈৰ্য, এণ্ড ধৈৰ্যটো বহুত ডাঙৰ কথা. এতিয়া ইয়াৰ মাজত যদি কাবেৰী কিছুমান কথা আমি পাৰ্চনেলি পাতোঁ, আই হোপ তুমি অ'পেন আপ হ'বা চাগে পডকাষ্টটোত, কাৰণ বহুত মানুহ এনেকুৱাও আছে পৃথিৱীত যোনে হয়তো লাইফত ইচ্ছা শক্তি হেৰাই পেলাইছে, কাৰোবাৰ হয়তো জীয়াই থাকিব মন নাই, কোনোবাই কিবা পায়ো হেৰুৱাইছে আৰু হেৰুৱাৰ পিছতো আকৌ পাবও চেষ্টা. মানে দেৰ আৰ লট অফ পিপল আউট দেৰ যোনে হয়তো এই পডকাষ্টটো শুনিছে বা দেখিছে আৰু তেওঁলোকৰো হয়তো কিবা এটা এক্সপেক্টেশ্যন থাকে যে মই মোৰ আনচাৰটো যদি পাওঁ ন. চ' ইউ হেভ ফেচ চ' মাছ ইন ইয়ৰ লাইফ. চ' ইট ৱাজ ৰিয়েলি এন ইম'চনেল টাইম যেতিয়া তোমাৰ লগত এনেকুৱা কিছুমান ঘটনা ঘটিত হৈছিলে. চ' নট অনলি ইউ, দেৰ আৰ মেনি পিপল যাৰ বহুত এনেকুৱা ধৰণৰ ঘটনা হয়. চ' অকণমান অ'পেন আপ হ'বা নেকি? চবতে একচুৱেলি মই নকওঁ, বাট য'ত দৰকাৰ হয় মই ডেফিনেটলি ক'ম. এণ্ড মোৰ পডকাষ্টটো মই জেনেৰেলি মই জানো যিখিনি মানুহে সঁচাকৈ জৰুৰত মানে কি বুলি কয় অসমীয়াত এই ৱৰ্ডটো, একচুৱেলি তুমি বহুত ইম্পেক্টফুল কৰা. তোমাৰ মোক প্ৰতিটো পডকাষ্টত দেৰ ইজ আ মেছেজ টু টেক আৱে. চ' ডেফিনেটলি মই বেয়া নাপাওঁ ক'বলৈ. আৰু যদি মোৰ এষাৰ দুষাৰ কথাই যদি কাৰোবাক ইনস্পায়াৰ কৰে বা এনকাৰেজ কৰে বা মটিভেট কৰে, তেনেহ'লে আই থিংক মোৰ জাৰ্ণিটো পাৰ্পজ বিচাৰি পাব. আৰু যে কয় ন ছাকচেছ ইজ, মোৰ মায়ে সদায় কয় ছাকচেছ ইজ এ জাৰ্ণি নট দ্য ডেষ্টিনেশ্যন. চ' তোমাৰ জাৰ্ণিটোৰ পৰাই কোনোবাই হয়তো লাইফত ছাকচেছ ফিল কৰিব পাৰে. চ' লেটছ ষ্টাৰ্ট দিছ. চ' 2020ত মই মোৰ জব কৰি আছিলোঁ. এট দ্য ছেইম টাইম মই যিহেতু আৰ্ট কৰোঁ গমেই পোৱা, সেইটো সময়ত কৰ্পৰেটত কৰিছিলোঁ কাৰণে টাইম একদম নাপাওঁ আৰ্ট কৰিবলৈ. যেতিয়া পাওঁতো ডেফিনেটলি কৰোঁ, বাট মই মেকআপ হিচাপে মই মেকআপ প্ৰফেশ্যনেল আৰ্টিষ্ট হিচাপে কাম কৰিছিলোঁ. চ' মেকআপ এণ্ড জব এণ্ড আই ৱাজ ডুইং কুৱাইট ৱেল, বিট কেৰিয়াৰ ৱাইজ বা মোৰ ৰিলেশ্যনশ্বিপ ৱাইজ বা মোৰ ফ্ৰেণ্ড চাৰ্কল চব ফালৰ পৰা আই ৱাজ এট এ পিক অফ মাই লাইফ আৰু কেৰিয়াৰ বা যেনেকৈ ধৰা. দেন আই লাৰ্ণ ডেট মই কনচিভ কৰিছোঁ. চ' মোৰ একচুৱেলি হাজবেণ্ডৰ লগত বহুত বছৰে হ'ব, এবাৰ মোৰ 19 বছৰ পাৰে হ'ব, 20 বছৰতে সোমাম 2004 পৰা. চ' কনচিভ কৰোঁতে মানে ইট ৱাজ লাইক কিমান বছৰৰ পৰা ভাল পাই আছোঁ, কিমান বছৰৰ পৰা ভাবি আছোঁ যে এটা বেবী হ'ব, এজনী ছোৱালী হ'ব বা ল'ৰা এজন হ'ব ন. ত' মই কনচিভ কৰিছোঁ 2020ত, বাট দ্য থট ৱাজ কনচিভ লং টাইম বেক. চ' মই ৰখিলোঁ না, আই ৱাজ ভেৰি হেপ্পী. বাট তোমাৰ কনচিভ কৰোঁতে ডক্টৰে ক'লে যে এতিয়া জব বা এয়া নকৰিবা. চ' নকৰি যেতিয়া মোৰ 9 মাহত সোমালে, মোৰ প্লেচেণ্টা প্ৰিভি আছিলে কাৰণে মোৰ একচুৱেলি তোমাৰ 9 মাহত কমপ্লিট হওঁতে নহয়, 9 মাহতে মোক অপাৰেশ্যন কৰি দিয়া কথা. চ' মই 9 মাহত যেতিয়া সোমালোঁ, ডক্টৰে মাতোতে গম পালোঁ যে মই তোমাৰ ক'ভিড হৈছে, বাট ইট ৱাজ কুৱাইট এচিম্পটমেটিকৰ কাৰণে গম পোৱা নাছিলোঁ. চ' ডেলিভাৰীটো যেতিয়া হোৱাৰ কথা আছিলে সেইটো পিছুৱাই দিলে 17 দিনলৈকে. তো 17 দিনৰ পিছুৱাই দিয়াৰ কাৰণে ইন বিটুইনে, বিকজ মাই বেবী ৱাজ ফুল্লি ডেভেলপড এণ্ড শ্বি ৱাজ অলমষ্ট ৰেডি টু কাম আউট. চ' তেতিয়া তাই নাথাকিলে, মানে সময়টো পাৰ হৈ গ'লে কিয় হ'ল আমি এইটো গম নাপাওঁ, সেইটো ডক্টৰেজেও বুজি পোৱা নাই কিয় হ'ল. তাৰপিছত যেতিয়া বেবী নাই, প্ৰাইভেট হস্পিটেল যে একচুৱেলি নলয় সেইটো সময়ত মোক. চ' গভৰ্ণমেণ্ট হস্পিটেল GMCতে থাকিলোঁ. GMCত অপাৰেশ্যন দিলেই হ'ল বা তোমাৰ বহুত কিছুমান নিমিলিলে. সেইটো সময়ত ক'ভিডৰ টাইম আৰু বহুত ক'ত ইফালে চুইট এটা প্লেন কৰি থৈ দিছিলোঁ বা বুক কৰি থৈছিলোঁ, ইফালে মই জেনেৰেল ৱাৰ্ডত গুচি গ'লোঁ, য'ত মানে যেনে তেনে মানুহবোৰ কিবাকৈ আছে আৰু বিছনাবোৰ ইমান ওখ তাৰপৰা আমি জাপ মাৰি নামিব লাগে ইমান মানে. চ' চিটুৱেশ্যন ৱাজ কুৱাইট এয়া. আৰু চিন্স আই ৱাজ নট এলাউড টু মিট মাই ফেমিলি বিং এ ক'ভিড পজিটিভ পেচেণ্ট, চ' মোৰ বেবী নাই বা মই অকলশৰীয়া সেইটো সময়ত, মই মানে আৰু জীয়াই থাকিবলৈ মোৰ মন নাছিলে আৰু মই বুজি পোৱা নাছিলোঁ হ'ল কি, মানে মোৰ বেবী অহাৰ কথা, আমি চেলিব্ৰেট কৰাৰ কথা, বেবী নাই. তাৰপিছত বাৰু ঠিক আছে বেবী গ'ল. তাৰপিছত আমাৰ অপাৰেশ্যন হ'ল. অপাৰেশ্যনতো বহুত কিবাকিবি ডিলেজ হৈছিলে তোমাৰ, কিবাকিবি হ'ল আৰু সেইখিনি মই এতিয়া খুলি নকওঁ, ঠিক আছে একো নাই. কিছুমান হ'ল, মই নিজেও ছায়েন্সৰ হয়, তো মই কিছুমান বস্তু জানো আৰু বহুত এনচিয়াছ, বহুত বস্তু মই ৰিচাৰ্চ কৰি থাকোঁ. চ' মোৰ হিচাপে কিছুমান বস্তু সেনেকৈ নহ'ল আৰু
আহি পেলাই মই কমপ্লেইন কৰিছোঁ মোৰ গা বেয়া লাগিছে জ্বৰ হৈছে টেবলেটো মই টাইমত নাই পোৱা সেইটো মানে ইমানে ক'ভিডৰ বেয়া চিটুৱেশ্যন তোমাৰ নাৰ্ছো মানে অভাৱ বা নাৰ্ছ আছে যদিও চবকে কেনেকৈ এটেণ্ড কৰিব বা তোমাৰ ডক্টৰজৰো দিগদাৰ হৈ গৈছে চবৰে চ' প্ৰচেছটোত মোৰ কিছুমান এনেকুৱা হ'ল যে মোৰ ঘৰত যেতিয়া আহিলোঁ মই ফাইনেলি নেগেটিভ হ'ল ঘৰৰ মানুহক কৈছোঁ মই উশাহ ল'ব পৰা নাই তেওঁলোকে ভাবিছে মই দুখতে উশাহ ল'ব পৰা নাই আগেন দিলে চ' সেনেকৈ গৈ গৈ অপাৰেশ্যনৰ পিছত ঘৰ আহিছিলোঁৱে মাত্ৰ মই নিজে ICUত সোমাব লগাত পৰিলে দেন when I was being treated এটাৰ পিছত another disease এটাৰ পিছত another মই নামকেইটা নলওঁ but one disease 8টাৰ হৈছিলে 8টাৰ মাজত এটা it was one of the most rarest so যাৰ কাৰণে তোমাৰ সলিউশনো নাই বিয়ণ্ড মানে মেডিকেল সায়েন্স বিয়ণ্ড মেডিকেল সায়েন্স যদিও সলিউশন আছে তেওঁলোকে সলিউশন এই কাৰণে পাইছে বিকজ কজটো জানে ক'ত ট্ৰিটমেণ্ট কৰিব লাগে মোৰটোত কজে নাজানিছিলে চ' তোমাৰ চি ছেকশ্যন হৈছে 8টা বেমাৰ PTSD অলৰেডি আছে মেণ্টেলি মই শেষ অলৰেডি আৰু তাৰপিছত ফিজিকেলিও ইয়াতে তোমাৰ বহুত সময় ৰাখিলে তাৰপিছত ক'লে আমি নোৱাৰোঁ এপলো গুৱাহাটীত গ'লোঁ তাহাঁতে ক'লে ইয়াতে নহ'ব এইটো চেন্নাইত লৈ যোৱা তো আই ৱাজ কুৱাইট বেড ৰিডেন মোৰ অৱস্থা মানে খুব বেয়া আৰু সেইটো সময়ত চেন্নাইত গ'লোঁ চেন্নাইত 4 months অফ ট্ৰিটমেণ্ট কৰিলে মোৰ কিন্তু চেন্নাইত ফাৰ্ষ্ট যেতিয়া গ'লোঁ তাতে ক'লে যে এইটোতো 7টা বেমাৰ নহয় 8টা মানে 8 নম্বৰটোতো পৃথিৱীত মানে ৰেয়াৰ আৰু চ' দে কনচাল্টেড উইথ অল দ্য ডক্টৰ্ছ এক্ৰছ দ্য কাণ্ট্ৰি আউটছাইড দ্য কাণ্ট্ৰি এণ্ড এভৰিবডি চবে মানে কি ক'ব আৰু চবে কয় ইয়াতে নানিব তাতে নানিব চবে মানে মোক এক্সপেক্ট মানুহৰ লাভাৰ্ছৰ পৰা ৰিজেক্ট হয় মই ডক্টৰ্ছৰ পৰা ৰিজেক্ট হৈ আছিলোঁ Finally 4 months হ'ল 4 months পিছত মোৰ ডক্টৰে আহি পেলাই মোক ক'লে যে কাবেৰী really don't know what to do with you in my career of 40 years I've never seen a case like this and this is quite beyond medical science we don't know how to help you আমি নাজানো বেলেগত যোৱা তো মই বিছনাত পৰি থকা মানুহ পাইপে মোৰ গায়ে মই ক'ত যাম মই ডক্টৰ তেতিয়া ক'লে এটা কাম কৰক ছাৰ এনেও মৰি আছোঁ যদি মই যিহেতু ছায়েন্সৰ ষ্টুডেণ্ট মোৰ এক্সপেৰিমেণ্টবোৰ মনত পৰিল লেবত কি কৰোঁ এটা কাম কৰক ছাৰ জাষ্ট মোক পূৰা কাটি চাওক কাটি পেলাই ক'ত ইছ্যুটো আছে চিন্স আপোনালোকে ইমান এডভান্স টেষ্ট কৰিছে চাৰ্জাৰীজ কৰিছে ইমানখিনি সোপা মোৰ ওপৰত এক্সপেৰিমেণ্টছ কৰিছে একো যদি গম পোৱা নাই অনলি এটা সলিউশ্যন কাটি চাই যদি কিবা দেখে ফিক্স ইট ইফ ইউ কাণ্ট ফিক্স ইট that's it আৰু ফাইন আৰু এনেকৈ এৰি দিব আৰু চ' ডক্টৰে কৈছে সেইটোতো কৰাৰ লগে লগে তোমাৰ চান্স মানে এনেও আমি নাজানো এনি উইচ ইউ আৰ ডাইং বাট এটলিষ্ট সেইটোতো আমি গমে পাইছোঁ কি হ'ব পাৰে সেইখিনি সময়ত মানে তুমিও গম পাই আছা যে ইউ আৰ ডাইং মানে মোৰ মানে মাই চ'ল মানে মই গম পাই আছিলোঁ যে মই গৈ আছোঁ আৰু সেইটো বাট সেনেকুৱা ফেজ আৰু মানে মই ইট ৱাজ লাইক আ নিয়াৰ ডেথ এক্সপিৰিয়েঞ্চ ইট ৱাজ কমপ্লিট আৰু PTSD হওক বা তোমাৰ 8টা হওক PTSD মানে যোনটো মেণ্টেল ডিপ্ৰেশ্যন আৰু যোনটো মই ট্ৰমেটিক কণ্ডিশ্যন চ' ফাইনেলি ডক্টৰে মানিলে খালি ক'লে যে ইয়াৰ এইকেইটা কনচিকুৱেঞ্চেছ হ'ব পাৰে দেন আই ৱাজ লাইক ফাইন এনেকৈও গৈছোঁ যদি তেনেকৈয়ে যাওঁ এক্সপেৰিমেণ্ট এটা কৰি গ'লেতো যদি কিবা ঠিক হৈ যায় চ' যিহেতু একে সময়তে বহুতখিনি কিবা হৈ গৈছিলে তো ডক্টৰে ফাইনেলি ভাবিলে যে ফাইন এটা অ'পেন চাৰ্জাৰী ইমানখিনি মানুহজনীক টৰ্চাৰ দি থকাতকৈ আমি অ'পেন চাৰ্জাৰী কৰি চাওঁ চ' এটা বেমাৰে ইট ৱাজ এনাফ টু কিল 1 person চ' আই হেড চ' মেনি বাট yet I was alive মেবি ভগৱানৰ ইচ্ছা চ' মই যদিও বেড ৰিডেন আছিলোঁ বা বিচনাতে আছিলোঁ মোৰ 8 মাহমানতো মই গায়ে ধুব পৰা নাই সেনেকুৱা আৰু মানে ক্লিনজিং কৰাই থাকে আৰু চ' ফাইনেলি ডক্টৰে ক'লে ঠিক আছে অপাৰেশ্যন এয়া কৰিম এণ্ড মেণ্টেলি আই ৱাজ প্ৰিপেয়াৰ্ড আগদিনা মই ভাবি আছোঁ ভগৱান 1 ঘণ্টা যদি মোক দিয়া বেমাৰ ডিজিজ ফ্ৰী আই উড লাভ টু গ' আউট উইথ মাই হাজবেণ্ড ফৰ আ কাপ অফ কফি এণ্ড দেন কাম বেক এণ্ড দেন গেট ইন টু দিছ বডি এণ্ড দেন পিচফুলি যাম আৰু চ' দেট ৱাজ মাই অনলি লাষ্ট উইচ আৰু তোমাৰ and I asked my husband to take some photos and I told him ki okay take care of my sisters my family enuka jodi in case so mentally my because তুমি মানে ভাবিয়ে লৈছা যে you will not survive no মই ভাবা নাই মই surrender কৰি দিছো মই একো outcome ভাবা নাই মানে হেতু মই I realized that my only karma was to follow whatever is going on and be at my best and without expecting any outcome worst হওক বা ভাল হওক so মই দুটা কাৰণে preparation আছে মানে mentally আছিলো so যদি মই ভাল হওঁ মই কি কৰিম যদি মই সেকেন্ড লাইফ পাওঁ মই কি কৰিম আৰু যদি মই নাপাওঁ মই ধুনীয়াকৈ যাম so then I told my husband কি কৰিব লাগে কৰিব নালাগে and then he was like no তুমি যদি কিবা কাৰণত নাথাকা I'm going with you so and that তোমাৰ হাজবেণ্ডে কৈছে তইতো থাকিবি যদি কিবা কাৰণত হয় মই গৈ আছোঁ লগতে গৈ আছোঁ চ' সেনেকৈ কৈ দিয়াৰ পিছত আই ৱাজ লাইক আৰু মানে যি হ'ব ভালেই হ'ব আৰু সেইটো মানে মোৰ একো ভয় নাছিল মানে মোৰ নিজে আই লিটাৰেলি মানে মোৰ ইম'চনেল হৈ গৈছোঁ মানে হি লাভছ ইউ ছ' মাছ যে তেখেতে এইখিনি কথা কোৱা ইজ হিউজ আৰু মানে বহুত ডাঙৰ কথা মোৰ দেন মোৰ লাইফৰ পাৰ্পজ সেইটো মই পাই যোৱাৰ নিচিনা হ'ল আৰু যে চ' ফাইনেলি একদম নিৰ্ভয় হৈ পেলাই সেইটো মই নিৰ্ভয়টো আহি গৈছিল তাৰ আগতো তথাপিও যিমানে পজিটিভ নাথাকোঁ নেগেটিভ নাথাকোঁ তোমাৰ মাইণ্ডটো দুটা মাইণ্ড চলি থাকে ন এটা ডেভিল মাইণ্ড এটা তোমাৰ চ' এটা মাইণ্ডে কয় তইতো মৰিলি এটা মাইণ্ডে কয় কি মেবি ইউ হেভ এ লাইফ চ' ডক্টৰে এৰি দিছে যিহেতু হ'ল তোমাৰ ইণ্ডিয়া অসমৰ
মানে মোৰ চিটুৱেশ্যনটো সেইটো সময়ত চ' মই এৰি দিছোঁ যি হয় কালে দেখা যাব আৰু ইমান চাৰ্জাৰী হৈছে কিনো আৰু অ'পেন চাৰ্জাৰী এটা ফাইন কিন্তু চাৰ্জাৰীৰ আগদিনা যেতিয়া মানে তোমাৰ মাৰ্কিং কৰে বডিত ক'ত ক'ত তোমাৰ কাট কৰিব চ' তেতিয়া আফটাৰ তোমাৰ এইটো 8 মাহ হৈয়ে গৈছিলে প্ৰায় চেন্নাইত 4 months আৰু ইয়াতে another 3-4 months চ' ফাইনেলি তোমাৰ দেখিলে যে যোনটো ৰেৰ ইছ্যু উইচ ৱাজ কিলিং মি ইনষ্টেণ্টলি ইমিডিয়েটলি বাকীকেইটাতো আছিলে বাৰু সেই বস্তুটো অট'মেটিকেলি গায়ব হৈ গৈছে ডিছএপিয়াৰ হৈ গৈছে চ' মানে ডক্টৰ্ছৰ কাৰণে ইট ৱাজ এ কজ ফৰ চেলিব্ৰেশ্যন মাই ডক্টৰ্ছ ৱে লাইক জাম্পিং আউট অফ জয় চুৰিত কথা যোনদিনাখন তোমাক অপাৰেশ্যন কৰাৰ কথা তাৰ আগদিনাখন আগদিনা চব নোহোৱা হৈ গৈছে মেইনটো মানে নহয় মেইন যিটো ৰুট কজ ৰুট সেই বস্তুটো মেইন যোনটো ইছ্যু তাৰ সেইটো ডিছএপিয়াৰ হৈ গৈছে ইমান ট্ৰায়েল ইমান দিন নহ'ল যিটো মেডিকেল চায়েন্সেও নোৱাৰিলে চ' এইটো তেওঁলোকেও নাজানে কিয় নাই এটাই আনচাৰ যে দিছ ইজ কমপ্লিটলি তাহাঁতেতো ভগৱান বহুত মানে চেন্নাই দিছ ইজ অল বিকজ অফ গড সেনেকে কৈ পেলাই মোৰ ডক্টৰে পাহৰি গ'ল যে মোৰ গাত পাইপছ আছে কিবা আছে এনেকে ফূৰ্তিতে মানে একদম পিঠিত এনেকে আছিলোঁ তো থাপকে এটা পিঠি এটা দিলে মোৰ বিৰাট দুখ পালোঁ বাট হি ৱাজ চ' হেপী বাট মোৰ মাইণ্ডত এইটো আছিলে অ'কে এইটো গ'ল 7 ডাউন এনাডাৰ আৰু 7টা বেমাৰ আছে আৰু এটা বেমাৰ মানে এটা একচুৱেলি বেমাৰ মোৰ একচুৱেলি বডিত একো বেমাৰ নাছিলে অপাৰেশ্যনৰ পিছত এইবোৰ কেনেকৈ হ'ল কি হ'ল এতিয়াও ইনভেষ্টিগেশ্যনতে আছে অপাৰেশ্যনতে কিবা হ'ল নে মই একচুৱেলি মই বহুত গিভ আপ কৰি দিছিলোঁ মে বি আই ৱাজ মেনিফেষ্টিং ওৱান ডিজিজ অৰ এনাডাৰ বিকজ আই ৱাজ লাইক মই এভৰিডে সেইটো সময়ত আগৰ সময়ত মই মৰি থাকিব বিচাৰিছিলোঁ বাট শেষৰ সময়ত যেতিয়া চাৰেণ্ডাৰ কৰিলোঁ তেতিয়া মোৰ জীয়াবলৈ মন আছিলে চ' তেতিয়া মিৰেকলটো হ'ল বাট আই ৱাজ ৱাৰিড কি বাকীকেইটা কি হ'ব বাট দেন মোৰ হাজবেণ্ড আহিলে হাজবেণ্ডেতো মাটিত পৰিয়ে দিছে আৰু নমস্কাৰ কৰি কান্দা কাটা সেনেকে ফাইনেলি ডক্টৰে ক'লে তুমি যেতিয়া উঠিব ভালকে পাৰা হ'বা যেতিয়া নিজে খোজ কাঢ়িব পাৰা হ'বা বা তোমাৰ হাতখন ভালকে যি আৰামছে কৰিব পাৰা হ'বা ষ্টাৰ্ট ডুইং চামথিং উইচ হেল্পছ ইউ হিল ইয়ৰ মাইণ্ড মে বি এভৰিথিং ইজ ৰিলেটেড টু ইয়ৰ মাইণ্ড বিকজ তাহাঁতেও কনফিউজ হৈছে একজেক্টলি হৈ কি আছে মোৰ লগত দেন দ্য অনলি থিং দেট came to my mind এটো মই সপোনো দেখা নাই একচুৱেলি ইট ৱাজ লাইক তোমাৰ যে ডে ড্ৰিমিং কৰা টাইপ আই জাষ্ট চ ব্ৰাছ উঠাব লাগে কিবা শুনিলোঁ দেখিলোঁ মষ্টলি দেখিছোঁ ব্ৰাছ উঠাব লাগে দেন মই কি কৰিলোঁ অ'কে ব্ৰাছ উঠাব লাগে মানে আৰ্ট চাগে আৰু মই জানো যে তোমাৰ আৰ্টে মানুহ হিল কৰিব পাৰে বিকজ তোমাৰ এড্ৰিয়ান হিল নামৰ আৰ্টিষ্ট এজনে আৰ্ট থেৰাপি যোনে হু ফাউণ্ডেড আৰ্ট থেৰাপি তেওঁ গোটেইখিনি লিখা মেলা কৰি থৈ গৈছে যে আৰ্টে কেনেকৈ তোমাৰ বডি হিল কৰিব পাৰে মাইণ্ড হিল কৰিব পাৰে স্পেচিয়েলি মাইণ্ড এণ্ড দেন ফাইনেলি বডিটোৱে ফ'ল' কৰে এণ্ড তোমাৰ World War II তোমাৰ একচুৱেলি আৰ্টটো আৰ্ট থেৰাপি হিচাপে ইউজ কৰা গৈছে অন দ্য পেচেণ্টছ আৰু দেন আই থট কি অ'কে ফাইন ইমানখিনি ট্ৰিটমেণ্ট হ'ল ইমান খৰচ হ'ল এটা কাম কৰোঁ মই লগত কেনেকৈ হিলিংটো কেনেকৈ ফাষ্ট কৰিব পাৰোঁ আই নিড টু অলছ' কোঅপাৰেট হয়নে চ' আই ষ্টাৰ্টেড পেইণ্টিং এণ্ডলেছলি আৰু ইনিচিয়েলিটো মনত একো তেনেকৈ যদিও মই ওলাই আহিছোঁ সেইটোৰ পৰা বা তেনেকুৱা হৈছিলে বাকীকেইটাতো আছে আকৌ যদি কিবা হয় তো তেওঁ ফাইনেলি ঘৰত মোক ক'লেকে এটা কাম কৰ ইমান মাহ পৰা হস্পিটেলত আছ গুৱাহাটীত যা কেইদিনমান থাক এণ্ড দেন এগেইন কাম বেক চ' যেতিয়া অলপ ভালকৈ উঠিব পৰা হ'লোঁ আহিলোঁ ইয়াতে হাজবেণ্ডক ক'লোঁ মই এতিয়া ইনলজৰ লগত আগৰ পৰাই থাকোঁ মই ক'লোঁ কি মোক অলপ সময়ৰ কাৰণে বেলেগ এটা ঘৰত লৈ যাবা নেকি কাৰণ কি সেইটো সময়ত কোভিড চলি আছিলে আই ৱাজ নট ভেকচিনেটেড এট দ্য ছেইম টাইম আই ৱান্টেড টু গ' আউট এণ্ড মই মোৰ মাইণ্ডটো ক্লিয়াৰ কৰিব বিচাৰিছিলোঁ বিকজ ইয়াতে সকলোৱে মোক মৰমত থাকে বা পেচেণ্ট হিচাপে বা খবৰ ল'ব আহি থাকে সেই চিম্পেথিটোৱে তোমাক অকণমান দিগদাৰি দিব ধৰিলে কৰে কিছুমান সময়ত তুমি অকলে থাকিলেও হয় ভাল ফিল হয় এক্সেক্টলি স্পেচিয়েলি তুমি এনভাইৰনমেণ্ট চেঞ্জ কৰিব লাগে মই এটা বস্তু গম পালোঁ হিল যদি হ'ব বিচাৰিছা তুমি অলপ হ'লেও এনভাইৰনমেণ্টটো সলনি কৰিলে তোমাৰ কাৰণে বহুত বেনিফিচিয়েল হয় সেইকাৰণে যে মানুহে কয় বহুত ষ্ট্ৰেছফুল লাইফৰ পৰা কেতিয়াবা তুমি 6 মাহ 7 মাহ খুব কাম কৰিছা নোৱাৰা হৈ গৈছা মানে তোমাৰ বডিয়ে তোমাক হাত দাঙি দিছে তেতিয়া মানুহে ফুৰিব চাকিব যে যায় জেগা সলনি সেইটো আই থিংক ইটছ ভেৰি ইম্পৰ্টেণ্ট ইনফেক্ট তুমি ঘৰতে কেতিয়াবা বিছনাখন সলনি কৰি দিবাচোন এক্সেক্টলি ইফালে আৰ্টৰ প্লেচমেণ্টটো ইয়াৰ কৰি দিবা তোমাৰ তাতেই মনটো ভাল লাগি যায় চ' সেইটো মই যেতিয়া মই চবকে ক'লোঁ এভৰি ওৱান ৱাজ ষ্টেণ্ডাৰ্ডাইজ কি তুমি ভালকৈ একো কৰিবই নোৱাৰা তুমি কিবাকৈ আছা তুমি কেনেকৈ বেলেগ এটা ঘৰত অকলে থাকিবা চ' মই ক'লোঁ কি নাই মই যদি 8টা ইমানখিনি আৰু বেবী হেৰাই পেলাই মই যদি এতিয়া আকৌ ভয় খাই থাকোঁ তেনেহ'লে মই হিল নহ'ম মোক যাব দিয়ক মই যেনে তেনে কিবা কিবি কৰিম আৰু চিন্স আই ৱাজ চ' ডিপেণ্ডেণ্ট মই পানী গ্লাছ খাবলৈও মই মানে ইমান ডিপেণ্ডেণ্ট ত' আই ৱান্টেড টু ফিল এম্পাৱাৰ্ড যে মই নিজৰ গ্লাছ নিজে উঠাই খাম নিজৰ কামটো নিজে কৰিম ইনফেক্ট তুমিতো কৈছিলা যে তুমি হেনো বিচনাৰ পৰাও ভালকৈ উঠিবই পৰা নাছিলা চ' এনেকুৱাও নহয় যে মই কমপ্লিট তোমাৰ শেষৰ ফালে মই বেডৰিডেন হয় কাৰণে মোৰ পাইপছ আছিলে মোৰ তাত তোমাৰ পাইপছ আছিলে তোমাৰ লাঙত পাইপছ আছিলে কিবা আছে মোক উঠাই দিলে মই উঠিব পাৰোঁ বাট আদাৰৱাইজ মোক যদি নিজৰ শক্তিটো নাছিল মানে তোমাৰ উঠাব নোৱাৰো তুমি উঠিলেই তোমাৰ গোটেই ফাৰ্ষ্ট অফ অলটো লাংছ ৱেৰ কলেপছ এণ্ড অল দ্য অৰ্গেনছ ৱেৰ প্ৰব্লেম হয় এনেকুৱা চ' উঠিলে তোমাৰ মেচিনটোৱে কাটি দিয়ে লাংটো চ' মই বিচনাতে পৰি থাকোঁ যদি উঠাব নোৱাৰো এটা পজিশ্যনতে মানে তুমি থাকিব পাৰি তুমি এটা পজিশ্যন তুমি ৰাইটো হ'ব নোৱাৰো লেফ্টো হ'ব নোৱাৰো তোমাৰ কমপ্লিট বেডৰিডেন ভেজিটেবল টাইপ হৈ গৈছে যদি কোনোবাই জোৰ কৰি 2-3জনে উঠাই দিয়ে তেতিয়া মোৰ সেয়া হয় আৰু কিন্তু মই আকৌ ধৰি থাকিব লাগে দেই আকৌ মোক খুৱাই দিলে চ' এনিৱেজ
ফাইনেলি যেতিয়া মই প্ৰপাৰলি নিজে নিজে উঠিব পৰা হ'লোঁ, খোজ কাঢ়িব পৰা হ'লোঁ, মোৰ জাগাটো সলনি কৰি দিলে ন হাজবেণ্ডে। তাতে গৈ পেলাই ষ্টাৰ্টেড চেল্ফ ডিস্কভাৰী বা চেল্ফ হিলিং। বহুত বুকছ পঢ়িলোঁ, কোৱাণ্টাম ফিজিক্স হওক, তোমাৰ প্লেচিবো বুকছ হওক, অল কাইণ্ড অফ বুকছ দেট আই কুড ৰিড, এণ্ড আই এম কুৱাইট গুড ৰিডাৰ আৰু। চ' মই চব পঢ়িলোঁ, আৰু মই টিভিত তোমাৰ কপিল শৰ্মাৰ চেনেল চালোঁ। ইভেন তো সেইটো সময়ত মোৰ একো টিভি চাব মন নাছিলে, বাট আই ফ'ৰ্চ মাই চেল্ফ টু ৱাচ দ'জ। হাঁহিলে যদি অক্সিটক্সিন, দুটামান ডোপামিন, চেৰিটনিন অলপ যদি ৰিলিজ হৈ যায়, বিকজ আই ৱাজ চ' ফুল অন কৰ্টিচল। চ' আই জাষ্ট থট ষ্টেৰইডছত আছিলা মানে তুমি এইটো টাইমত? steroids নহয়. So মই actually I started accumulating happy hormones. So তুমি কি কৰিলে happy হোৱা, happy হলে তোমাৰ happy hormones release হ'ব। বুজি পাইছো, মানে তুমি যে ক'লা কৰ্টিচলছ, সেইটোতো ওৱান টাইপ অফ আই থিংক stress hormones. I was highly stressed all the time. সেইকাৰণে চাগে মোৰ body কিছুমান আৰু সেইটো আৰু বহুতে কয় ন যে ডগ আনিলেও সেইটো ইটছ লাইক আ থেৰাপি। সেইটোৱে। চ' মই একদম প্লেণ্ড ৰিচাৰ্চ কৰিছিলোঁ, হাউ কেন আই ছেভ মাই চেল্ফ। চ' সেইটো সময়তো মই নাজানিছিলোঁ যে মই ছেকেণ্ড লাইফ ঘূৰাই পুৰাকৈ পাম। মই জাষ্ট এটাহে ডিফিট কৰি আহিছিলোঁ ন। চ' ইছ্যুজটো বাকী আছিলে, মইতো চেন্নাই অহা যোৱা চলি আছিলে। ফাইনেলি মই ৰিয়েলাইজ কৰিলোঁ জাগা সলনি কৰিলে মোৰ কিবা এটা হ'ব, আৰু মই পাপি আনিলোঁ। পাপি আনোতে মোৰ মেছিভ চেঞ্জ এটা আহিলে, আৰু মই আৰ্ট কৰা ষ্টাৰ্ট কৰিলোঁ। দিছ থ্ৰী টুগেডাৰ হেল্প মি ছেভ মাই লাইফ, বিকজ এটা সময়ত মই একো কৰিব মন নগৈছিলে, মৰি থাকিব মন গৈছিলে, বাট আৰ্ট কৰোঁতে এনেকুৱা হৈ গ'ল মই আজি কেইটা আঁকো, আজি কালি কেইটা আঁকিম। মই মানে এনি টাইম এক্সাইটেড, এণ্ড আই ৱাজ ভেৰি হেপ্পী। আই ষ্টাৰ্টেড লুকিং মানে এট দ্য মিৰৰ। মই মিৰৰ একদম এৰি দিছিলোঁ, বিকজ চুলি তুলি নোহোৱা হৈ গৈছিলে, গাত একোৱে নাছিলে, ছোৱালী মানুহ বুলি একোৱে নাছিলে আৰু সেইটো সময়ত, আৰু কংকাল টাইম। চ' লাহেকৈ আইনাখন চোৱা ষ্টাৰ্ট কৰিলোঁ। এণ্ড আই ৰিমেম্বাৰ ফাৰ্ষ্ট ডে ডেট ৱেন আই স্মাইল্ড, মই আকৌ স্মাইল কৰাৰ পিছত কান্দি আছোঁ। অ' মাই গড, ডিড আই ৰিয়েলি স্মাইল? চ' আই ৱাজ শ্বক, মই হাঁহিছোঁ। এণ্ড মাই ফাৰ্ষ্ট একমপ্লিছমেণ্ট ৱাজ মই অকলে তোমাৰ লাচিত নগৰৰ পৰা গান্ধী মণ্ডপলৈ অকলে খোজকাঢ়িছিলোঁ যোনদিনা, আৰু দেৰ ৱাজ নো বডি। এণ্ড মই যেতিয়া তাতে গৈ পাইছোঁ, মই এনেকুৱা লাগিছে মই মানে তোমাৰ মাউণ্টেইন ক্লাইম্ব কৰিছোঁ, বিকজ আই ৱাজ লাইক অ' মাই গড, মই কমপ্লিটলি বেটাৰ হৈ আহিছোঁ চাগে। ইছ্যুজ আছিলে, বাট মেণ্টেলি আই ৱাজ ভেৰি মাছ। ফাইনেলি যোনকেইটা ট্ৰিটমেণ্ট হ'ল, ডক্টৰক মই কৈছোঁ আই এম 100% চিয়'ৰ আইল গেট অভাৰ ইট, আইল কাম আউট অফ ইট, বিকজ মই খানা বনাব পাৰিছোঁ, মই হাঁহিব পাৰিছোঁ, মই আৰ্ট কৰিব পাৰিছোঁ। আপোনালোকে বাকী যি আছে আপোনালোকৰ দায়িত্ব, যদি আপোনালোকে কৰিব নোৱাৰে আপোনালোক কেপেবল নহয়, হাঁহি কৈছিলোঁ। আৰু মোৰ ফালৰ পৰা মই পুৰা 100% দিছোঁ। আই এম অফাৰিং মাই বডি এগেইন টু ইউ, যি আছে খতম কৰি দিয়ক। আৰু ফাইনেলি ৱেন আৰ্ট কৰোঁতে দেখিলোঁ মোৰ লাহে লাহে বস্তুবোৰ ছেটেল হৈ আহিলে। যি অৰ্গেনছত ইছ্যুজ হৈ আহিছিলে তোমাৰ সেইবোৰ ৰিভাৰ্চ হৈ আহিলে। যি ইছ্যুজবোৰ আছিলে তোমাৰ ৰিপৰ্টছবোৰ ভাল আহিলে। ফাইনেলি দুটামান অপাৰেশ্যন হ'ল, এণ্ড দেন বেক টু লাইফ। চ' নাও আই কেন চি তোমাৰ কিবা যে পাষ্ট আছিলেও দেখিলেতো ডেফিনেটলি একো ফিল নহয় বাৰু, বাট তোমাৰ এটা ইমান হেভি মানে হিষ্ট্ৰী আছে, যিটো ক'ব গ'লে দেট ইউ গট এ ছেকেণ্ড লাইফ। আৰু আমি কি কৰোঁ, সৰু সৰু বস্তুতে আমি জেনেৰেলি সদায় কমপ্লেইনছ, উই আৰ নট কণ্টেণ্টেড, আমি সুখী নহয়, এইটোহে নাই পোৱা, সেইটোহে নাই পোৱা, এইবোৰ লৈ। বাট এই ক্ষেত্ৰতো তুমি কি ক'বা যে why we are not always contented? মই হোল লাইফ মই নিজকে যদি মন কৰিছোঁ, মই when I was in a death bed, when I was like lying, like মই মুভমেণ্ট কৰাবলৈ মানুহৰ হেল্প লাগে, সেইটো সময়ত my only wish was like কাশ মই এনেকৈ নিজে টাৰ্ণ হ'ব পাৰোঁ। জাষ্ট ইমেজিন মাই উইচ, কাশ মই এনেকৈ টাৰ্ণ হ'ব পাৰোঁ, ক'ৰবাত যদি ইচ্ছ হৈ আছে কাশ মই নিজে খোজাব পাৰোঁ। দেন আই ৰিয়েলাইজ কি হোল লাইফ দেখোন মোৰ এইটো নাই সেইটো নাই, মোৰ হাইটটো আৰু উখল হ'লে ভাল আছিলে, মোৰ চুলিটো এনেকুৱা হ'লে ভাল আছিলে। আমি সদায় নিজক ফ্লজ বিচাৰি থাকোঁ ন। দেন আই ৰিয়েলাইজ কি, আৰু য়েছ মোৰ এটা ৰিগ্ৰেট হৈছিলে, লাইফটো মই টু দ্য ফুলেষ্ট মই জীয়াই থকা নাছিলোঁ। আই ৱাজ লাইক অলৱেজ ৱৰ্কিং ফৰ ছামৱান, নাইবা এক্সজশ্যন হৈছিলে, নাইবা মই সদায় কমপ্লেইন কৰিছিলোঁ। বাট সেইটো সময়ত মই ৰিয়েলাইজ কৰিছোঁ তোমাৰ উশাহটো যদি আছে, ঘৰটো যদি আছে, তোমাৰ লগত ইফ ইউ চাৰাউণ্ডেড বাই পিপল who love you, you have more than enough. So now when I've come back to this life, I feel rich all the time. I don't feel মানে মোৰ নাই, মানে মোৰ এনেকুৱা লাগে মই abundantly, আজি যদি মই সঁচাকৈ কৈছোঁ, যদি মই আগৰ নিচিনা মেবি সেইটো সময় যেনেকৈ মই আৰ্ণ কৰিছিলোঁ, যদি কেতিয়াবা নহয়ও মোৰ একো দুখ নাই, বিকজ I have people who love me. মই উশাহটো লৈ আছোঁ, I'm more than enough. মই হস্পিটেলত আজি নাই, more than enough. So I feel very grateful all the time. এক্সেক্টলি, তুমি সেইদিনা যেতিয়া ফোনত কথাটো কৈছা, মই সেইদিনাখন মোৰ মানে এনেকুৱা লাইক মানে মোৰ থাৰ্ড আইটো খোল খোৱাৰ নিচিনা মই ফিল কৰিছোঁ। মই সেইদিনাখনেই মই ৰিয়েলাইজ কৰিছোঁ যে মই কিছুমান শব্দ কেতিয়াবা আপুনি বা মই বহুত কাজিয়া লাগিলে কওঁ, মই মৰি গ'লেই ভাল। চ' কেতিয়াবা নিজৰ ৱৰ্ডছে কাৰ্ছ হৈ পেলাই ঘূৰি আহে। বাপৰে, শব্দ ব্ৰহ্ম। মোৰ মায়ে আগতে যেতিয়া কৈছিলে, মাক মানে কয় তুমি বুদ্ধদেৱ গুৰুদেৱ নেকি, তুমি সদগুৰু নেকি, কিন্তু মোৰ মায়ে সৰুৰ পৰা যি কথা বুজাইছে এতিয়া সেইবোৰ একচুৱেলি তোমাৰ শব্দ ব্ৰহ্ম। তোমাৰ যেনেকৈ তোমাৰ ব্ৰুচলিয়ে কৈছে, এভৰিথিং দেট ইউ চে, তুমি তোমাৰ মুখৰ পৰা চব নিজক ব্লেছিঙৰ কাৰণে ক'বা, নিজক ব্লেছিং দি থাকিবা। কেতিয়াও নিজৰ বিষয়ে ধেমালিটো জোক এটা বেয়াকৈ নক'বা, বিকজ ইউ নেভাৰ ন' কোনটো সময়ত তথাস্তু আহি যায় ভগৱানৰ পৰা। বিকজ ওপৰৰ পৰা হাইৰ পৰা যোনে চলাই আছে ন, তেওঁ নাজানে তুমি কি, মানে হি ইজ ভেৰি নাইফ,
তুমি যি বিচাৰিছা তোমাক সেয়াই দিব তুমি বেয়া খুজিছা যদি বেয়াটো আহি যাব তুমি যদি ভাল বিচাৰিছা ভালটো আহিব মই বহু সময় কিছুমান কথা এনেকুৱা কৈছিলো যোনটো মোৰ একচুৱেলি লাইফত হৈ গৈছে সেইকাৰণে নাও আই এম ভেৰি মাছ ৱাটফুল মাইণ্ডফুল এণ্ড ভেৰি মাছ মানে কনচিয়াছ অফ হোৱাট আই চে কিবা যদি ভুলতো মুখৰ পৰা ওলাই যায় ন আই ৰেক্টিফাই দ্য লাইন আই ডিডন্ট মিন দেট চ' নিজৰ কাৰণে সদায় ভালকৈ ক'বা আনৰ কাৰণে সদায় ভালকৈ ক'বা বিকজ একচুৱেলি শব্দই ফলি যায় সেয়াই মই নিজে এইটো কথা কিয় ভাবিছোঁ কাৰণ বহুত সময়ত অকল মোৰ নিচিনা চব মানুহে কাজিয়া লাগিলে মই মৰি গ'লেই ভাল মোৰ বিয়াখন এনেকুৱাহে হয় কিন্তু বহুত মানুহ আছে ন সেনেকুৱা আই এম নট হেপী উইথ মাই লাইফ বাচ্ছা হ'লে বহুতে কয় বাচ্ছা হোৱাৰ কাৰণে লাইফত বান্ধোনত আহিছোঁ বহুত কথা ওলায় আই থিংক সেইবিলাক বস্তু যোনদিনাখন কাৰ্চ হৈ যদি উল্টা হৈ পেলাই অভিশাপ হৈ পেলাই আহে আমি লাইফত কি হেৰুৱাম এক্সেক্টলি নিজৰ জীৱনটো আমি সেইকাৰণে আই থিংক ব্লেছিংছ দিব লাগে তুমি ইমান ধুনীয়া কথা কৈছা এইটো আৰু মানুহেও আই থিংক এইটো কথা বুজি পোৱাটো ভাল যে এভৰি ৱৰ্ড যিটো আমি নিজৰ কাৰণেও কওঁ বা পৰৰ কাৰণেও কওঁ সদায় যাতে পজিটিভ ব্লেছিংছৰ ৰূপতেই ক'ব লাগে মই আজি সঁচাই কৈছোঁ আপোনালোকক মই পডকাষ্টটো কৰাৰ মেইন কাৰণ এইখিনিয়ে হয় কাবেৰীৰ লগত যে লাইফত দিন দেখিব পাৰে তাৰপিছতো তুমি ফাইট কৰি আৰু মাইণ্ডফুল তোমাৰ মাইণ্ডটো ইমান শক্তিশালী সেইটো তুমি কিন্তু প্ৰুফ কৰি দিছা শক্তিশালী ক'ব নোৱাৰো বাট তুমি এইটো জানিবা যেতিয়া তোমাৰ বেয়া সময় হয় না তোমাৰ নিজে নিজে শক্তি কেনেকৈ আহিব তুমি গমে নাপাবা মই ইমান ষ্ট্ৰং বা ইমান পাৱাৰফুল নহয়ও কিন্তু সময়ে সেইটো সময়ত কৰি দিছে সেইটো সময়ত যদি মই গিভ আপ কৰোঁ মই এনেই মৰি থাকিম চ' আই হেড টু বি দেয়াৰ ফৰ মাই চেল্ফ এণ্ড বেয়া সময়ত ইউ হেভ টু লাভ ইয়ৰ চেল্ফ দ্য মষ্ট যেনেকৈ জন্ম হ'লে বাচ্ছা এটা কেঁচুৱা তোমাৰ পোৱালি হৈছে তোমাৰ কেঁচুৱা হৈছে সেইটো সময়ত তুমি বেবীজনক কেনেকৈ প্ৰটেক্ট কৰিছিলা কেনেকৈ মৰম দিছিলা তো সেই চেম মৰমটো whenever you are at the lowest phase of your life you have to love yourself like you are the mother of yourself মানে বস্তুটো বুজিছা এতিয়াহে তুমি ওলাই আহিবা আৰু চোৱা এতিয়া কিবা এটা হৈছে ফিউচাৰ আমি ক'ব নোৱাৰো ন আজি তোমাৰ ধুনীয়া কাইলৈ তোমাৰ কি হয় একো ক'ব নোৱাৰো চ' এটা বস্তু মই গম পালো এই বস্তুটো যে হৈছে এইটো মই জানো যে লাইফত আকৌ কাৰোবাৰ কিবা কিবি হ'ব পাৰে বা মোৰো কিবা কিবি হ'ব পাৰে বাট এতিয়া মই জানো যে হ'লে কেনেকৈ বিহেভ কৰিব লাগে হ'লে মানে মৰি যাওঁ কান্দো মোৰ লগত এনেকুৱা হ'ল মোৰ মাৰি পেলা সেইবোৰ কৰাতকৈ মই সেইটো সময়ত এটলিষ্ট নিজৰ কামখিনি কৰিব লাগিব যে মই নিজৰ কাৰণে চেষ্টা কৰিব লাগিব বিকজ আই ৱাজ হাইলি ছুইচাইডেল আই কাইণ্ড অফ এটেম্পটেড মেনি টাইমছ when I was sick even though মই বিচনাতে আছো মই বহুত এটেম্প কৰিছোঁ বাট সেইখিনি নকৰি যদি সেইটো সময়তে যদি মই নিজক একদম মেণ্টেলি চালোহেঁতেন মেবি মোৰ হিলিং আৰু ফাষ্ট হ'লহেঁতেন বিকজ মাই মাইণ্ড গিভ আপ চ' মাই বডি ষ্টাৰ্টেড গিভিং আপ এতিয়া কাবেৰী আমি যদি কিছুমান কথা পাতোঁ মানুহৰে ধৰা মানে মানুহৰ যে এই যে এটা স্বভাৱ ইনফেক্ট মই আজি মানে মই তোমাৰ আগত ক'ব বিচাৰিছোঁ আই এম জাষ্ট শ্বৰ্ট অফ ৱৰ্ডছ চামটাইমছ মানে মই মানুহক আগতে এটা সময়ত মোৰ লগত এনেকুৱা কৰিছ ন তোৰো এনেকুৱা হ'ব আই কাৰ্ছড পিপল লিটাৰেলি মই আজি ইন ফ্ৰণ্ট অফ কেমেৰা কৈছোঁ সেইবিলাক এতিয়া মই ঠিক কৰি ল'লোঁ নিজৰ ভুল কৰেই মানুহে ত' তুমি কি ক'বা মানুহক যে বহুতে কয় ন কাৰ্ছ হ'ব তোক এনেকুৱা হ'ব তোমাৰ এনেকুৱা হ'ব এইবিলাক যে কয় হোৱাট ডু ইউ থিংক এবাউট অল দোজ মানে ৱৰ্ডছ চোৱা এনেকৈ গম নোপোৱাকৈ বা গম পোৱাকৈ চাগে ময়ো কৈ থৈ দিছোঁ বাট নাও যেতিয়া তুমি গম পোৱা ন তেতিয়াৰ পৰা তুমি সলনি মানে তোমাৰ এনেকুৱা নহয় যে তুমি এদিন বেয়া আছিলা কাৰণে তুমি গোটেই জীৱন বেয়া তুমি যদি গম পাইছা তুমি ভুল কৰিছা আৰু তুমি যদি নিজকে শুধৰাব বিচাৰিছা ডেট মিনছ তুমি অলৰেডি স্পিৰিচুৱেলিটিৰ লাইনত বা পাথত আহি গৈছা চ' স্পেচিয়েলি তুমি যেতিয়া কাৰোবাক কাৰ্ছ কৰা ন তুমি যদি প্ৰপাৰলি কোৱাণ্টাম ফিজিক্স পঢ়া বা ইউনিভাৰ্চেল লজ এইবোৰ পঢ়া তাতে তুমি বুজিবা হোৱাট গ'জ আউট ফ্ৰম ইউ কামছ বেক টু ইউ চ' আল্টিমেটলি তুমি সেই মানুহজনৰ তোমাৰ অপকাৰ নাই কৰা তুমি নিজকে কৰিলা তুমি ইমান বেয়া বস্তু এটা ৰিলিজ কৰি দিছা সেইটো তোমাকে খেদি আহিব বস্তুটো আল্টিমেটলি চ' আমি যিমানে পাৰোঁ আৰু কোনোবাই যদি আমাৰ ক্ষতি কৰিছে বা বেয়া কৰিছে আমাৰ খং উঠিবই সেইটো হিউমেন হয় স্বাভাৱিক কথা আমি একদম আমি সাধু নহয় আমি চেইণ্ট নহয় আমি ইমান হাইলি এনলাইটেন নহয় বাট হোৱাট উই কেন ডু আমি এইটো বুজিব লাগিব যে তেওঁ আমাৰ লগত যে এইটো কৰিছে ডেট মিনছ তেওঁ তেনেকেই ডাঙৰ হৈছে তেওঁ সেইখিনি এনভাইৰমেণ্টত তেওঁৰ ইণ্টেলিজেঞ্চ লেভেল সেইটোৱেই চ' সেই মানুহটোৱে মোক এনেকৈ কৈ দিলে সি এনেকুৱা কৰি দিলে সি ইমান বেয়া তুমি তাৰ কথা ভাবি খং কৰি আছা সি চাগে পাৰ্টি কৰি আছে ক'ৰবাত খাই সেইবোৰ এনাৰ্জি ৱেষ্ট কৰাতকৈ তুমি এইটোৱে বুজিবা যে সেই মানুহখিনি ইণ্টেলিজেঞ্চি ইমান মোৰখিনি ইমান মইতো জানো চ' তুমি ইমান গাত লগাই কাপোৰৰ নিচিনা পিন্ধি ঘূৰি থাকিব নালাগে আৰু স্পেচিয়েলি নেভাৰ কাৰ্ছ এনিৱান নেভাৰ কাৰ্ছ ইয়ৰছেল্ফ যিয়ে পাৰা ভালকৈ যাবা আৰু যেতিয়া খং উঠে টাইপ লাগে খংটো উঠিবই মোৰো উঠে মই আৰ্ট ইজ ওৱান অফ মাই এস্কেপ যেতিয়া মই লাগিছোঁ অ'কে মোৰ খং বেছি উঠি আহিছে আই শ্বুড ডু ছামথিং উইচ হেল্পছ মি কাম বেক টু লাইফ আমি কি কাম ডাউন মই আৰ্ট কৰা ষ্টাৰ্ট কৰোঁ তোমাৰ বহুত খং উঠিছে চিঞৰি গান গাবা বাথৰুমত গৈ চিঞৰ দুটামান মাৰি দিবা ঠিকছে জমনি বস্তু চাবা নাইবা ফোন কৰি ফ্ৰেণ্ডৰ লগত ঠিকছে হাঁহিবা তুমি যিমান হাঁহা তোমাৰ হেল্থটো ঠিকে থাকে মাইণ্ডটো ঠিকে থাকে বেমাৰ দুটামান কম হ'ব চ' এইবোৰত সোমাই স্পাইৰেলটোত সোমাই বেমাৰ দুটামান বঢ়োৱাহে যায় আচ্ছা মই তোমাক এটা ফানি কুৱেশ্যন সুধোঁ
বহুত ধৰা তোমাৰ খং উঠিছে কোনখন পেইণ্টিং তুমি আঁকিছা একদম আউট অফ এগ্ৰেছন মানে মোৰ আকৌ পেইণ্টিঙৰ পৰা একো এগ্ৰেছিভ পেইণ্টিং নোলায় মই যেতিয়া পেইণ্ট কৰিব লওঁ নহয় হাতৰ পৰা প্ৰথম ভগৱান ওলায় হা মই নাজানো চিন্স চাইল্ডহুড মই যেতিয়াই পেইণ্টিং কৰোঁ খং দুখ যি হয় ফাৰ্ষ্ট পেইণ্টিং মই শিৱৰ ওলায় মে বি শিৱ বহুত খঙাল হয় ডেষ্ট্ৰয়াৰ বুলি কয় ন আৰু ক্ৰিয়েটাৰো হয় থাকে কেনেকৈ ওলাই নাজানো ফাৰ্ষ্ট পেইণ্টিং মোৰ শিৱ ওলায় তাৰপিছত যদি মই ভাবিলোঁ অ'কে শিৱ আঁকিলোঁ দেন লাহেকৈ গণেশ ওলাব তাৰপিছত মোৰ পাৰ্বতী মানে বা দুৰ্গা মা সেনেকৈ ওলাব চ' তেনেকৈ আৰু বাকীটো মই চব কাইণ্ড অফ পেইণ্টিং কৰোঁ এনেকুৱা নহয় যে এয়া চ' যেতিয়া বহুত মনটো ভাল থাকে মোৰ অলপ চিনেৰি ওলায় এয়া ওলায় চ' টাইম টু টাইম চেঞ্জ হৈ থাকে কিন্তু ফাৰ্ষ্ট ভগৱান ওলায় তুমি যে কিবা এটা বস্তু কৰা মই দেখা পাইছোঁ মানে পেইণ্টিং উইথ কফি চিপ এণ্ড পেইণ্ট ইয়া কি হয় সেই বস্তুটো একচুৱেলি বস্তুটো ইয়া So sip and paint is a very socializing kind of tomar event hoy. Guwahati tetu this is very new. This is very new. So jetia actually ei bostumi jetia ma mane paint koru I always enjoy my coffee and paint aru suppose ma brahma muhurtat korisu tetia to moi nwaru hetu to mor ritual thake but moi to okol energize painting nokoru ma normal painting okoru mor bahut mane abstract koru ma nude painting okoru ma hokolu painting koru neurographical hok portrait hok so baki jot mor spirituality ba bhagwanok aka nai tetia ma নিজৰ হিচাপে যেনে তেনে কৰোঁ চ' আই এনজয় মাই কাপ অফ কফি অলপ মিউজিক শুনিলোঁ অলপ ডান্স কৰিলোঁ মই মানে একদম তেনেকৈ এনজয় কৰি পেইণ্টিং কৰোঁ আৰু যেতিয়া স্পিৰিচুৱেল কৰোঁ তেতিয়াতো বেলেগ কথা চ' সেই বস্তুটোৱে এক্সপিৰিয়েঞ্চটো ইট ইজ চ' থেৰাপিউটিক ইট ইজ চ' ৰিলেক্সিং ইমান কাথাৰচিছ এটা তুমি পোৱা যায় চ' আই জাষ্ট থট ৱাই নট গুৱাহাটী শুড এনজয় এণ্ড গুৱাহাটী হেজ বিকাম ভেৰি ৰিচেপ্টিভ অফ নিউ আইডিয়াছ চ' আই থট কি চিপ এণ্ড পেইণ্টটো যোনবোৰ কেফেজ হওক বা তোমাৰ ৰেষ্টুৰেণ্টছ হওক তাহাঁতে মোক এপ্ৰ'চ কৰে যেতিয়া তো মই হোষ্ট কৰোঁ এণ্ড পাৰ্টিচিপেণ্টছবোৰে তাতে আহে দে sip their favorite drink beverage ধুনীয়াকে যোনটো ভাল পায়তো খায় আৰু খানা খাই নিজৰ ফ্ৰেণ্ডৰ লগত আৰ্ট কৰিলে কথা পাতিলে ধুনীয়া ট্ৰানজেকশ্যন অফ এনাৰ্জি হৈছে তাতে এণ্ড দেন আফটাৰ 2-3 hours they get to carry their art piece to their home so বহুত accomplishing বহুত therapeutic বহুত creative environment এটা so সেইটো সময়ত মানে মানুহে খংৰাগ দুখ ঘৃণা ভয় বেমাৰ হিংসা একো সেইটো মই নাথাকে সেইটো সময়ত একদম মানে ধুনীয়া এনাৰ্জি এটা আৰু so আৰু সেই বস্তুটোৱে তোমাৰ 1 week 2 weeks লৈকে ৰেজুভিনেট কৰি থাকে যেনেকৈ তোমাৰ ফুৰি আহিলা এমাহমান তোমাৰ মনটো ভাল হৈ থাকে ন so I thought Guwahati should experience this kind of so মই কেনেকুৱা পাইছা ৰেছপন্স বহুত ধুনীয়া মোষ্টলি নন আৰ্টিষ্ট আহে আৰু আৰ্ট ৱৰ্কশ্বপতো আৰ্টিষ্ট আহে বাট এইখিনি কৰোঁতে নন আৰ্টিষ্ট আহে এণ্ড চ' কি আঁকে নন আৰ্টিষ্ট বিলাক লাইক মি আৰু এবষ্ট্ৰেক্ট আঁকে তোমাৰ পপ আৰ্ট আঁকে বহেমিয়ান আৰ্ট আঁকে চিনেৰী লেণ্ডস্কেপ অল চৰ্ট অফ থিং আৰু ধুনীয়াকৈ আঁকে তাহাঁতে 3 ঘণ্টাত ধুনীয়াকৈ হৈ যায় আৰু সেই আৰ্ট কৰা সময়খিনি আই থিংক ইটছ ৰিয়েলি ভেৰি থেৰাপিউটিক ফুল আৰু কালাৰ্ছৰ লগত তুমি যেতিয়া খেলা ভগৱানেতো গোটেই পৃথিৱীখনৰ ৰং কিয় ৰাখিছে তোমাৰ ফুল কিয় ৰাখিছে ন আকাশ নীলা গোটেইটো গ্ৰে ৰাখিব পাৰিলে তুমি ভাবাচোন আণ্ডাৰ কনষ্ট্ৰাকশ্যন এৰিয়া এটাত যাবা তোমাৰ মাথা চাথা কেনেকুৱা হৈ যায় গোটেই অল গ্ৰে বাট when you go to a beautiful garden you have so many flowers colorful তোমাৰ you feel good no so কালাৰ্ছৰ সেইটোৱে তোমাৰ আৰ্টত আমি সেইটোৱেই হয় মানে ultimately you feel very happy so এতিয়ালৈকে I have coached over 500 above people and it's been a beautiful journey মই অকল সেইটোৱে নকৰোঁ আৰ্ট ৱৰ্কশ্বপো কৰোঁ মই হস্পিটেলছত সাইকিয়াট্ৰিক পেচেণ্টছৰ লগতো মই কৰাইছোঁ আৰ্ট okay so এতিয়া এটা very important question সাইকিয়াট্ৰিক মানে যিখিনি আমাৰ সাইকিয়াট্ৰিক মানে পেচেণ্টছ থাকে ধৰ স্কিজোফ্ৰেনিক হ'ল বা এনেকুৱা ধৰণৰ তেওঁলোকেতো একো কথা বুজিও নাপায় ধৰা কিছু ক্ষেত্ৰত আৰু দে আৰ অন মেডিকেশ্যনছ অলৱেজ এগ্ৰেশ্যন হ'লে সাংঘাতিক বাঢ়ি যায় যিবিলাক কাম পিপল শান্ত পিপল থাকে বেছিয়ে শান্ত তেওঁলোকৰ লগত তুমি কেনেকৈ ডিল কৰিছা মই একচুৱেলি তোমাৰ সেইটো যদি তুমি কৰিব যোৱা তোমাৰ একদম যেতিয়া চিভিয়াৰ কেছ হয় তাৰ কাৰণে প্ৰপাৰলি তোমাৰ চাৰ্টিফাইড থেৰাপিষ্ট আহিব লাগিব ফ্ৰম যোনে কমপ্লিট কোৰ্চ কৰি লৈছে ঠিক আছে তো সেইটোৰ কাৰণে তোমাৰ এটা ছেট অফ তোমাৰ ক্লিনিকেল চাইকলজিষ্ট তোমাৰ চাইকিয়াট্ৰিষ্টো থাকিব তোমাৰ আৰ্ট থেৰাপিষ্ট প্ৰপাৰ যোনখিনি এটা ছেট অফ টিম লাগিব বিকজ এইটো বহুত এগ্ৰেছিভ কিন্তু তুমি আৰম্ভণিখিনি যোনখিনি তোমাৰ কথা বুজি পায় এটলিষ্ট তোমাৰ ইনষ্ট্ৰাকশ্যন বুজি পাব মই সেইখিনিলৈকে কৰিছোঁ এতিয়ালৈকে ইন ফিউচাৰ অফক'ৰ্ছ আই এম প্লেনিং টু ভেঞ্চাৰ তেতিয়ালৈকে মই আৰু নিজক আৰু কেপেবল কৰিব লাগিব বিকজ সেইটো ছেট অফ মানুহৰ লগত তুমি কৰা মানে তুমি খুব পেচেণ্ট মই বাৰু পেচেণ্ট হয় বাট সেইটোত খুব বেছি হাইলি এম্পেথেটিকেল হ'ব লাগিব চ' মই সেইটোলৈকে যোৱা নাই এতিয়া মই নৰ্মেল যোনখিনি যাৰ ডিপ্ৰেশ্যন আছে যাৰ এনজাইটি আছে যাৰ মেণ্টেল ইছ্যু আছে মই সেইখিনিলৈকে কৰিছোঁ বাৰু এণ্ড আই হেভ এ ভেৰি ডিয়াৰ ফ্ৰেণ্ড চন্দামিতা চৌধুৰী তেওঁৰ লগত আমি মিলি কিছুমান ৱৰ্কশ্বপ কৰোঁ আমাৰ উই হেভ প্লেনছ ফৰ জেৰিয়াট্ৰিক গ্ৰুপ বিকজ ছিনিয়ৰ চিটিজেনছো বহুত ডিপ্ৰেছ থাকে চ' তেওঁলোকো যদি ক্ৰিয়েট কৰিব মানে কৰে এনেকৈ এটা থেৰাপিউটিক এনভাইৰমেণ্টত সকলো ফ্ৰেণ্ডছ লগ লাগি আগতে যে নামঘৰত যে আইতাহঁত সকলো লগ পায় সেইটো একচুৱেলি এটা থেৰাপিউটিক বস্তু এটা ন
সেম যদি এনেকুৱা মই কিছুমান প্লেন কৰি আছোঁ থেৰাপিউটিক আৰ্ট ৱৰ্কশ্বপ ফৰ জেৰিয়াট্ৰিক গ্ৰুপ চ' মই বাচ্ছাৰ লগত কৰোঁ চিনিয়ৰ চিটিজেনছৰ লগত কৰোঁ আমাৰ নিচিনা মানুহৰ লগত কৰোঁ চ' I think এটা থেৰাপিউটিক মানে দৰকাৰ কাক কোৱাচোন নিউলি মমছ বিলাকৰ কাৰণে জানানে বিকজ আই হেভ গন থ্ৰু দিছ পষ্টপাৰ্টাম ডিপ্ৰেশ্যন এইখিনি সময়ত আই ৱাজ লাইক মানে মোৰ এনেকুৱা এটা দিন গৈছে য'ত কেতিয়াবা মোৰ নিজৰ বাচ্ছাটোকো হানি কৰিব মন গৈছিলে দিছ ইজ ভেৰি মানে ইনচেইন মানুহে আজি শুনিলে আচৰিত কৈছা কাৰণে মই তোমাক আৰু এটা কথা শ্বেয়াৰ কৰিম when I conceived ন তেতিয়া মোৰ 3rd মান্থত মোৰ পষ্টপাৰ্টামটোতো বাৰু মই বুজিয়ে নাপালোঁ মই বেবিয়ে নেদেখিলোঁ হস্পিটেলত সোমাই গ'লোঁ বাট মোৰ ডিউৰিং প্ৰেগনেঞ্চি এইটো হৈছিলে 3rd 4th মান্থত মোৰ হাজবেণ্ডক মই খালি কৈ থাকোঁ সেইটো মই লকডাউন আছিলে তই অফিচ যা মই কাকো চাব মন নাযায় ইমান খং উঠি থাকে মই বুজি নাপাইছিলোঁ এণ্ড ইমানে খং উঠে নিজকে মাৰিব মন যায় আৰু মই এনেকুৱা নহয় দেই ইমান ডিষ্ট্ৰাক্টিভ নহয় ফেনখন চাই থাকোঁ এনেকুৱা লাগে মৰি থাকিলে ভাল নেকি কি হৈছে মইতো বুজি নাপাইছিলোঁ মোৰ লগত ছেইম চিটুৱেশ্যন ফাৰ্ষ্ট 3 মান্থছ লাইফত মই পস্তাইছোঁ খালি মোৰ কিয় পেটত বাচ্ছা এটা আহিছে মোৰ জন্ম দিব মন নাই আৰু তুমি ইমান গিল্ট ফিল হৈছে ভগৱানে আই ৱাজ ছ' হেপী ন বাট মাই বিহেভিয়াৰ ৱাইজ ইট ৱাজ নট গ'য়িং উইথ মাই দেন আই কনচাল্টেড এ ফ্ৰেণ্ড মই তাইক ক'লোঁ পঢ়িলোঁ বিৰাট মই ফ্ৰেণ্ডক ক'লোঁ মই মোৰ হাজবেণ্ড যাক মই পাগলৰ নিচিনা ভাল পাওঁ তাক দেখিলে পিটিব মন যায় দৰ্জাখন মাৰি থৈ দিওঁ তাক কওঁ কি তই তাতে টিভি চা ৰুমটোত নোসোমাবি আৰু তাক কৈ থাকোঁ তই ইমান শকত হৈ গৈছে কিয় ইমান খাই থাকোঁ খালি নেগ বহুত নেগ আৰু তাৰপিছত আইনাখন চালেও মানে কিবা নিজকে চৰ মাৰিব মন যায় বহুত দেখাটো বেয়াও হৈ যায় ইনফেক্ট ফাৰ্ষ্ট 3 মান্থছত চুলি তুলি অলপ সৰে তাৰপিছত মই দেন মাই ফ্ৰেণ্ড ছেড no this is not you speaking this is your hormones talking and your hormones behaving then I realized but 4th month of episode I was completely fine yeah 4th month because it was like a very beautiful stage 4 5 6th month leke ako last 3 months are very depressing hekhini সময়ত অকমান মোৰো অনুভৱ হৈছিলে বহুত দিগদাৰি পাইছিলোঁ মানে পেটটো ডাঙৰ হৈ যায় বাচ্চাৰ কিক্স বিলাক আৰম্ভ হয় ঠিক আছে ভাল বাৰু কিন্তু তেতিয়া মানে ইমান গোন্ধ চুন্ধ লৈ পেলেও প্ৰব্লেম মুঠতে অল দ্য 9 months was like মানে কি হৈ আছে মোৰ লগত একচুৱেলি তুমি ভাবা না প্ৰেগনেঞ্চি তুমি এটা বাচ্চা এটা লাইফ এটা জন্ম দিয়া ন তুমি গুচি যাবা তোমাৰ লাইফটো থাকি যাব কেৰি ফৰৱাৰ্ড কৰিব কিমান ডাঙৰ ৰেছপনচিবিলিটি এটা আফটাৰ আই গেভ বাৰ্থ টু কুহি মাই চাইল্ড মোৰ মুখখন বেকা হৈ গৈছিল জানা তুমি শ্বকড হৈ যাবা মোৰ ওৱান পাৰ্ট মোৰ ফেচিয়েল পলিচি হৈ গ'ল অ'কে এনাস্থেচিয়া এফেক্ট বহুত ৰেয়াৰ কেছ 100 তাত ক'ৰবাত দুটাৰ হয় ফৰ হাউ লং ইট ৱাজ লাইক ফৰ 1 week মই লাহে লাহে মন কৰিছোঁ মোৰ এটা চাইড মই হাঁহি মানে মই তেৰা হৈ গৈ আছে মানে বেকা হৈ গৈ আছে মই লাহে লাহে অনুভৱ কৰিছোঁ মই এফালে হাঁহিব পাৰোঁ এফালে নোৱাৰোঁ সেই নিউ বৰ্ণ 8 month প্ৰিমেচিয়ৰ বাচ্চা আছিলে মোৰ 9 monthsলৈকে নহ'ল তাই প্ৰিটাৰ্ম আছিলে 8 monthsত তাৰপিছতো এই ফেচিয়েল পলিচি মই তাতে গৈ মোৰ ইলেক্ট্ৰিক থেৰাপিজ দি পেলাই মোৰ মুখখন শ্বেপত আনিলে তোমাৰ চি ছেকশ্যন আছিলে চ' ইট ৱাজ তাৰপিছত যেতিয়া পষ্টপাৰ্টাম হ'ল ইউ won't believe এইটো মোৰে বাচ্চা নে এইটো মইহে জন্ম দিছোঁ নে কিয় মই জন্ম দিলোঁ এই কুৱেশ্যনটোৱে মোক নাই কমেও 1-1.5 মাহ মোক অশান্তি দিলে তুমি ভাবা এইবোৰ যদি গাঁৱত হয় ভূত লাগিছে বেয়া হয় জ্বলাই মাৰি উইচ বুলি ক'ব একচুৱেলি তোমাৰ একচুৱেল হয় মানুহক তুমি ব্লেম কৰিব নোৱাৰা তুমি তোমাৰ হৰম'নছৰ ওপৰত তুমি কি কণ্ট্ৰল কৰিবা হয়নে চ' এইবোৰ একচুৱেলি ছাবজেক্ট টু টক এক্সেক্টলি আৰু এই কথাটো বহুত পুৰুষে বুজি নাপায় যে কি হৈ আছে আমিহে বুজি পাওঁ বিকজ অলমষ্ট ফৰ 8 to 9 months আমাৰ পিৰিয়ডছে নহয় বহুতৰতো 1 yearলৈকেও নহয় তাৰ উপৰি তোমাৰ হৰম'নেল চেঞ্জ ইউ আৰ লেক্টেটিং মাদাৰ তাৰ উপৰি অল দ্য টাইম ইউ হেভ টু ফিড ইয়ৰ চাইল্ড ৰাতি তুমি শুব নোৱাৰা তাৰ উপৰি পষ্টপাৰ্টাম মোৰ ফ্ৰেণ্ড এজনী ট্ৰাষ্ট মি তাই নিজৰ বাচ্ছাটোক দলিয়াই দিব খুজিছিলে এবাৰ তাইৰ হাজবেণ্ডে ৰখালে মানুহে শুনিলে ক'ব ডাইনী কিবা বুলি বাট একচুৱেলি পিপল ফেচেছ দিছ এই কথাটো মানুহে পাতিব নোখোজে ইনফেক্ট আধা সময়তো কি জন্ম দিলোঁ কিয় দিলোঁ এই গিল্ট ফিলিংটোৱে কিমান টাইমলৈকে অশান্তি দি থাকে একচুৱেলি তোমাৰ মাদাৰহুড জাৰ্ণিটোত নহয় তোমাৰ ফেমিলি বা তোমাৰ কাউন্সেলিং বা বহুত ছাপৰ্ট দৰকাৰ হয় সেইটো সময়ত মানে আমাক জাজ কৰিব নাপায় একচুৱেলি কাৰণ কি আমি বুজি নাপাওঁ আমাৰ লগত হৈ কি আছে এণ্ড ফৰ দ্য ফাৰ্ষ্ট টাইম মাদাৰ্ছটো আৰুৱে দিগদাৰী বহুত দিগদাৰী চ' একচুৱেলি দিছ ইজ এ ভেৰি হিউজ ছাবজেক্ট তুমি যদি কথা পাতিব যোৱা চ' আই এম ভেৰি হেপী কি বহুত আজিকালি চবতে এইটো বিষয়ত কথা পতা গৈছে আগতেতো এইটো বিষয়ে একো গুৰুত্ব দিয়া নগৈছিলে আমাৰ মাহঁতেতো তেনেকেই থাকিলে বাট নাও টাইমছ আৰ চেঞ্জিং এণ্ড পিপল লাইক ইউ এণ্ড স্মাৰ্ট পিপল আৰ একচুৱেলি টকিং এবাউট ইট যদি আমি চাব যাওঁ সেই পষ্টপাৰ্টামৰ কথাটো বহুত হাজবেণ্ডছবিলাকে বুজি নাপায় আৰু ইনফেক্ট জানা ফাদাৰহুডটো ফিল কৰিবৰ কাৰণেও বাপেকবিলাকক সময় লাগে দেই ফাৰ্ষ্ট টাইম কাৰণ যেতিয়া বেবীটোৱে মানে পাপা বুলি ক'ব পাৰে বা দেউতা বুলি ক'ব পাৰে তেতিয়াহে সিহঁতৰ ফাদাৰহুড কিন্তু মাদাৰহুড ফ্ৰম দ্য ডে ওৱান ক'ৰবাত ইউ বিকাম কানেক্টেড অফক'ৰ্ছ তুমি একচুৱেলি তুমি নিজৰ তাত ৰাখা ন তোমাৰ দেউতাকেতো দেখিহে থাকে বাট ফিলটো কৰিব নোৱাৰে চ' আল্টিমেটলি সেইকাৰণে কয় ন প্ৰথম মা আহে সেনেকৈ যে কয় সেয়া এক্সেক্টলি চ' এতিয়া তুমি মোক অকণমান আগতে অফ কেমেৰা কৈছিলা যে এগৰাকী মহিলাই হেনো এতিয়াও বাচ্ছাটো লিটাৰেলি অকলে ডাঙৰ কৰি আছে
সেই কেছটো তুমি কি ভাবা? মোৰ ফ্ৰেণ্ড এজনী শ্বি ইজ ভেৰি ছাকচেছফুল, ইমান ধুনীয়া, মই তাইক দেৱী বুলিয়ে কওঁ আৰু তুমিতো সাক্ষাৎ দেৱী হয় তো, আৰু খুব ধুনীয়া সুন্দৰ ঘৰৰ ইনফ্লুৱেঞ্চিয়েল ফেমিলিৰ এয়া হয়, বাট এপাৰ্ট ফ্ৰম হেভিং অল দোজ এমিনিটিজ অল দোজ লাক্সাৰিজ, তাইৰ মেইড হওক কিবা হওক, বাট আল্টিমেটলি তাই অকলে হেণ্ডহোল্ড কৰি আছে বেবীটো। এতিয়া হাজবেণ্ডো বিজি থাকে বা আহিলেও ভাগৰা সময়খিনি আৰু চাব নোৱাৰে, তাই কিন্তু গোটেই দিন কাম কৰিলেও দৌৰি দৌৰি আহে, কাপোৰটো দৌৰি দৌৰি সলাই, মানে এক ছেকেণ্ডত কাপোৰ সলাব, গাটো ধুব, জাম্প কৰি দিব বিচনাত বাচ্ছাটোৰ লগত, ৰাতি নুশুৱে। তো ইনফেক্ট ইমান ধুনীয়া ছোৱালীজনী, তাই এতিয়া মানে আগতে খালি নিজৰ কাৰণে বস্তু অৰ্ডাৰ কৰি থাকে, এতিয়া তাইক মানে হিবি জিবি যেনে তেনে আহি যায় আৰু এনি টাইম বেবী বেবী বেবী। চ' মই তাতেও এটা বস্তু বুজিছোঁ, হাজবেণ্ডজনে ধুনীয়াকৈ ওলাই যায়, তেওঁ নিজৰ কৰ্ম কৰি আছে, তেওঁ বহুত ভাল পায় নিজৰ বাচ্ছাটোক, বাট মাক আৰু বাপেকৰ এটা ডিফাৰেঞ্চ থাকেই, যোনটো মই মন কৰিছোঁ। তাই মানে লাইক ৰেষ্টলেছ হৈ থাকে, মোৰ বাচ্ছাটো চ' আল্টিমেটলি মাকজনীয়ে চব চাব লাগে। সেইকাৰণে আৰু তাইৰো বহুতখিনি পষ্টপাৰ্টাম দেখিছোঁ। চ' তুমিও যোনটো ক'লা, মানে কথাটো কি জানা, সেইটো বুলি নহয়, এই যে ৰেষ্টলেছ হৈ থকা যায়, সেই গিল্ট ফিলিংটো সদায় এজনী মাকৰে থাকে বেচিকেলি দেই, বাপেকবিলাকৰো থাকে, বাট সেই বস্তুটো কেতিয়াও কোনো বাপেকে ফিল কৰিব নোৱাৰে। যিমান এটা বাচ্ছা এনি টাইম মামা, মোৰ নিজৰ বাচ্ছাই স্কুলৰ পৰা অহাৰ পিছত আজি ইভিনিং ইয়াতে যাম তাত যাম, আই ডোণ্ট ৱেইট ফৰ মাই হাজবেণ্ড টু কাম এণ্ড টেক ঘৰ আৰু, বিকজ সিও টায়াৰ্ড হৈ আহে। আমি তেওঁলোকক ব্লেমো কৰিব নোৱাৰোঁ, উই আৰ ডিজাইন ইন ছাচ এ ৱে বাই গড, কি এজনে আমাৰ তোমাৰ হাজবেণ্ডজন আমি কি ভাবোঁ, প্ৰটেক্টৰ, প্ৰভাইডাৰ, আমি নাৰ্চাৰ, আমি এটা বাচ্ছা জন্ম দিছোঁ, তো তেওঁ কাম বাহিৰৰ পৰা আমাক যিখিনি এমিনিটিজ যি দৰকাৰ গোটেইখিনি আমাক দিব, আৰু আমাৰ বাট এতিয়া টাইম সলনি হৈছে, এতিয়া দুজনে প্ৰটেক্টৰ দুজনে প্ৰভাইডাৰ। চ' একচুৱেলি এতিয়া ফাদাৰ্ছবোৰো ধুনীয়াকৈ এম্পেথেটিকেল হৈ আহিছে, তোমাৰ গোটেই চিষ্টেম চেঞ্জ হৈ আছে। তুমি যদি চোৱা, এটা নিউ আৰ্থ বুলি কয় নহয়, নিউ আৰ্থ এখন ক্ৰিয়েট হৈছে, য'ত তোমাৰ জেণ্ডাৰ হিচাপে একো ৰোল নাই, এতিয়া তোমাৰ ইণ্টেলেক্ট হিচাপে তুমি তোমাৰ ৰোল ল'ব লাগিব। আটাইতকৈ বেছি দুখ সেইকাৰণে লাগে যে বাচ্ছা এটা জন্ম হোৱাৰ পিছত যে তোমাৰ পেৰেণ্ট লিভ যিটো হয় ন, মেটাৰনিটি লিভ লয়, আই থিংক পেটাৰনিটি লিভটো দিব লাগে, নাইবা সেইকাৰণেতো কানেকশ্যন কেনেকৈ হ'ব, যদি নিদিয়ে, যদি 10 দিন 14 দিন দিয়ে, কেনেকৈ বাচ্ছাটোৰ লগত ৰিলেশ্যনশ্বিপ হ'ব? মেটাৰনিটি লিভ আই থিংক 6 মাহ মানলৈকে দিয়ে প্ৰাইভেট ছেক্টৰত, আৰু গভৰ্ণমেণ্ট ছেক্টৰটো 8 to 12 মান্থছলৈকে ইনফেক্ট তেওঁলোকে টানিব পাৰে। প্ৰাইভেটত 6 মান্থছ পুৰা দিয়ে, আৰু তুমি 3 মান্থছ তোমাৰ হাফ ডে এটা হাফ চেলাৰী পে' কৰি পেলাই, কিন্তু চেলাৰী নহয়, তোমাৰ হাফ ডে তুমি ল'ব পাৰা। হাফ ডে এক্সেক্টলি। চ' সেই ক্ষেত্ৰতত মই ভাবোঁ পেটাৰনিটি লিভটো কিমান দৰকাৰ, বাপেকৰ লগত বণ্ডটো কেনেকৈ হ'ব বাচ্ছাটোৰ ইফ দে ডোণ্ট গেট এ লিভ। আৰু তিনিজন যদি একেলগে নাথাকে, তেনেহ'লে তুমি আল্টিমেটলি তোমাৰ ডাইনামিক্সটো কেনেকুৱা হ'ব, মা এণ্ড বাচ্ছা, পাপাটো বাহিৰতে থাকিলে ন, চ' তোমাৰ সেই ডাইনামিক্সটো কেনেকৈ ফৰ্ম হ'ব? চ' ইটছ ভেৰি এছেঞ্চিয়েল। যদি আমি বিচাৰিছোঁ পাপাৰ ছাপৰ্ট, তেনেহ'লে আমি পাপাক ছাপৰ্ট কৰিব লাগিব। ভেৰি ট্ৰু। আৰু ইনফেক্ট অফিচবিলাকতো মই ভাবোঁ যে নিউবৰ্ণ বেবিজবিলাকৰ কাৰণেও এটা সৰু ক্ৰেছৰ নিচিনা গুৱাহাটীত। মোৰ ফ্ৰেণ্ড মই যাৰ কথা ক'লোঁ, তাই ট্ৰেভেল কৰিছে, টুৰ কৰিছে, অফিচত গৈ আছে, বাচ্ছাটো তোমাৰ মেইডে বা কেনেকৈ আহিছে তাই নাজানে, সদায় মেইড সলনি হৈ আছে, মানুহজনী পাগল হৈ গৈছে। চ' ডেফিনেটলি ইটছ ইম্পৰ্টেণ্ট ইফ ইউ মানে হায়াৰিং এ ৱুমেন, আৰু ৱুমেন মানে বাচ্ছা হ'বই, হয়নে, হাজবেণ্ড মানেও বাচ্ছা হ'ব, ক্ৰেছ থাকিব লাগে, এইটো তোমাৰ পাৰ্ট অফ দ্য ছ'চাইটি। মই মানে আচৰিত হৈছোঁ, পিপল চে ডেট দে আৰ ডেভেলপিং বাট মাইণ্ডছেটছ আৰ নট ডেভেলপিং। চেলাৰী কাটাত এক্সপাৰ্ট প্ৰাইভেট ছেক্টৰছবিলাকক, বাট মেটাৰনিটি লিভ যেতিয়া মাক এজনীয়ে লয়, তেতিয়া পূৰা চেলাৰী কাটিব, তোমাৰ এইটো কৰিম সেইটো কৰিম, বাট ক্ৰেছ এটা দিব লাগে। সেইখিনি বেচিক মানে যিবিলাক হিউমেন ৰাইটছবিলাক সেইবিলাক, আৰু HR থাকে, হিউমেন ৰিচোৰ্চ ডিপাৰ্টমেণ্ট থাকে, তেওঁলোকে এইখিনি বস্তু আই থিংক ইনিচিয়েটিভ লোৱাটো ভেৰি ইম্পৰ্টেণ্ট, এছেঞ্চিয়েল একচুৱেলি, ইয়া ভেৰি এছেঞ্চিয়েল। নাইবা আমি আপগ্ৰেডে নহ'লো, ইভলভে নহ'লো, আমি সেই মেচিন টাইপ মেকানিকেল কামেই কৰি থাকিলোঁ। ভেৰি ট্ৰু। আচ্ছা, তোমাক এটা মই কথা সুধিব বিচাৰিছোঁ, মই চব পডকাষ্টত জেনেৰেলি কথা পাতোঁ যে মাদাৰহুড ইজ এ ফিলিং। এই কথাটো মই সদায় ভাবোঁ, যোনেই নহওক কিয় মাদাৰহুড ইজ অলৱেজ এ ফিলিং। চ' তুমি যিহেতু ইউ লষ্ট দ্য চাইল্ড, নিজৰ বাচ্ছা এটা হেৰুৱাৰ সমান দুখটো একোৱেই থাকিব নোৱাৰে ডেফিনেটলি। চ' তুমি কি ভাবা যে তোমাৰ মাদাৰহুডটো তুমি কিহৰ থ্ৰু দি আউট কৰা? চ' একচুৱেলি মই তোমাৰ লগত এদিন কথা পাতোঁতো তোমাক কৈছিলোঁ যে মই মোৰ বেবীকটো মই দেখাই নাপালোঁ, মই আজিলৈকে ভাবি থাকোঁ She was a girl. মই দেখা নাপালোঁ, বাট আই নো তাইৰ গোটেই আকৃতিটো মোৰ মনত আছে, বিকজ 9 months আই এম এন আৰ্টিষ্ট। চ' মই সদায় ৰাতিপুৱা উঠি তাইক ক্ৰিয়েট কৰিছিলোঁ, চকুটো এনেকুৱা হ'ব, নাকটো এনেকুৱা হ'ব, তাই ক্ৰিয়েটেড হৈছে, গোটেই ইমেজটো মোৰ তাত আছে। বাট তাই যদিও গুচি গ'ল, তাই একচুৱেলি মোক মাদাৰহুডৰ প্ৰতি আৰু মানে যেতিয়া মই কনচিভ কৰিছোঁ, মই তেতিয়াই মাদাৰ বা ফিমেল আমাক ফ্ৰম দ্য ডে ওৱান চিডটো যেতিয়া গ্ৰ' কৰে তেতিয়াই। But এতিয়া I have realized that this entire experience, my daughter taught me how to be a giver. So giver মানে তুমি এনেকুৱা নহয় যে তুমি যেনেকৈ তোমাৰ কেপাচিটি তুমি যি পাৰা, তুমি মৰম বিলাব পাৰা, যদি তুমি কথাৰে কাৰোবাক ছাপৰ্ট দিব পাৰা, কথাই মেডিচিন হয়, তুমি কথাৰে মানুহক তুমি জীৱন দান কৰিব পাৰা, কথাৰে মাৰি পেলাব পাৰিবা। এটা বেয়া কথা কোৱাচোন, 3 দিন মই দুখত খঙত তুমি এনেকৈ কৈ দিলা ন, বাট দুখৰ কথা ভালকৈ কৈ দিয়া মানুহটো 2-3 ঘণ্টা হাঁহিয়ে থাকিব, এনেকৈ ক'লে মোক। চ' থ্ৰু ৱৰ্ডছ আই ট্ৰাই টু বি ভেৰি মাছ মাইণ্ডফুল এণ্ড বহুত যিমান পাৰোঁ চেষ্টা কৰোঁ, আৰু একশ্যনছৰে যেনেকৈ এতিয়া মই যাকে যিমান পাৰোঁ মোৰ কেপাচিটি হিচাপে মই দিবলৈ চেষ্টা কৰোঁ, বা
কাবাক যদি দেখি আছো খুব ডিপ্ৰেছ দুখাৰমান কথা গিভ মানে তুমি অকল ট্ৰানজেকশ্যন অফ ফাইনেন্সিয়েল বস্তু নহয় দেই তুমি তোমাৰ এক্সপিৰিয়েঞ্চো দিব পাৰা মই এটা থ্ৰু মাই জাৰ্নি মই এক্সপিৰিয়েঞ্চো দি আছো যাতে দুজন মানে যদি গম পায় এই ছোৱালীজনী বিচনাত পৰিছিলে এতিয়া আকৌ ৰিষ্টাৰ্ট কৰিছে আৰ্টৰ থ্ৰুৰে বা নিজৰ কিবা এটা ছেটআপ কৰিছে যেনেকৈ মই আৰ্টৰ তোমাৰ এতিয়া থ্ৰুৰে বিজনেছ এটাই ছেটআপ কৰিছোঁ ত' ডেটছ ভেৰি এনকাৰেজিং বিচনাত থকা মানুহ ত' আই এম ট্ৰাইং টু গিভ অৱে মাই এক্সপিৰিয়েঞ্চ টু পিপল এণ্ড অলছ' যি পাৰোঁ ফিনেন্সিয়েলি মই সদায় ছাপৰ্ট কৰিব ট্ৰাই কৰোঁ এণ্ড এতিয়া চবৰ কাৰণে আই প্ৰে ফৰ এভৰিৱান একচুৱেলি ৰাতিপুৱা উঠি প্ৰেয়াৰটো এইটো নহয় যে মোক এইটো দিবা ভগৱান এইটো দিবা মই সকলো কাৰণে প্ৰে কৰোঁ অভিয়াছলি মই নাম লৈ লৈতো কৰিব নোৱাৰোঁ চ' গোটেই মাদৰ অৰ্থৰ কাৰণে গোটেই পশু পক্ষী গোটেই মানুহৰ কাৰণে চবৰ কাৰণে প্ৰে কৰোঁ তাৰ মাজত মোৰো ভুল হয় বহুত তাৰ ভগৱানক যেতিয়াই ভুল হয় মোক পটককৈ চৰ্টা মাৰি ঠিক কৰি দিবা চ' দেটছ হাউ আই হেভ বিকাম আ গিভাৰ ইন মাই অ'ন স্মল ৱে এণ্ড আই থিংক মাদাৰহুড ইজ অনলি এবাউট গিভিং নিজতকৈ বেছি তুমি কাক ভাল পোৱা নিজৰ বাচ্ছাটোক এণ্ড ইটছ নট এবাউট ইয়ৰ চাইল্ড তুমি জীৱ জন্তুৰ মাজতো গছ গছনিৰ মাজতো তুমি ইমান ধুনীয়াকৈ কৰি আছা তোমাৰ ভিডিঅ' দেখা পাওঁ তোমাৰ ইমান এনকাৰেজিং ইয়াত তুমি ইমান ডগছ ইমান ডগটোতো লাইফত অহা মানে ভগৱান আহা বুলি কয় ডগৰ উল্টাটোৱেই গডেই হয় মোৰতো ছোৱালীজনী মোৰ বেলা তাইৰ নাম তাইতো মোৰ জীৱন সলনি কৰি দিলে মই তাইক দেখিলে মই এনেকুৱা লাগে মানে মই কি পুণ্য কৰিছিলোঁ তাই মোৰ লাইফত আহি ইনফেক্ট মেবি ইয়ৰ চাইল্ড কেম ইন দ্য মানে ডিছগাইজ অফ দ্য তাইৰ মই বেষ্ট ফ্ৰেণ্ডছ মই যদি কিবা দুখৰ হয় ন মই কওঁ নহয় কাৰণ মইতো কেতিয়াবা আপছেট হওঁ ন ত' মই তাইৰ লগত বহু আড্ডা পিটো দুটাই তাই বিস্কিট খাই মই কফি খাওঁ ইনফেক্ট মই এবাৰ কৈছিলোঁ মানে কিডছ এণ্ড ডগছ আৰ অলমষ্ট ছেইম হা সেই কথাটো কওঁতে মোক এগৰাকী মহিলাই মোক বেয়া পাইছিলে যে তুমি মোৰ বাচ্ছাটোক কুকুৰৰ লগত কম্পেয়াৰ কৰিছা বাট সেই কথাটো তেওঁ আঁৰত বুজি নাপালে যে কিডছ এণ্ড ডগছ আৰ ৰিয়েলি দ্য ছেইম ইন'চেণ্ট তাহাঁতক তুমি কুকুৰটোকো যিমান মৰম কৰিব পাৰা বাচ্ছা এটাকো সিমানেই কৰিব পাৰা ইউ গিভ কষ্টিউম ন তোমাৰ এইটো কষ্টিউম মোৰ পোৱালি সেইটো কষ্টিউম আল্টিমেটলি চলটোতো আমাৰ চবৰে সেই কথাবিলাক মানুহে মানে মূৰ্খৰ নিচিনা বুজি নাপায় কিছু ক্ষেত্ৰত একচুৱেলি কেনেকুৱা হয় ন ধুনীয়া কাপোৰ পিন্ধি যাবা তোমাক ৱাহ বাহি দিব ফাটা চিঙা পিন্ধি যাবা তোমাক সেয়া নিদিব কিন্তু তোমাৰ উই জাজ আ বুক বাই ইটছ যোনটো কয় ন উই শুড নট জাজ আ বুক বাই ইটছ কাভাৰ চ' মানুহ যোনে কয় তেওঁলোকৰ ইণ্টেলিজেঞ্চ লেভেলটো এতিয়ালৈকে অহা নাই সেইটোৱে আৰু যেতিয়া তেওঁলোকে বুজিব তেতিয়াহে ভেৰি ট্ৰু সঁচাকৈ কাবেৰী আজি বহুত কথা পাতিলোঁ ভাল লাগিলে আই থিংক ইটছ টাইম টু এণ্ড দ্য পডকাষ্ট আমি আৰু ফিউচাৰ ট্ৰাই কৰিম নতুন নতুন টপিকছ আনিবৰ কাৰণে এণ্ড ফাৰ্ষ্ট এণ্ড ফৰমষ্ট মই তোমাৰ লগত চিপ এণ্ড পেইণ্টিং সেই বস্তুটো ডেফিনেটলি মই কৰিব আই এম ইগাৰ টু আৰু মানুহকো মই দেখুৱাব খুজিছোঁ যে কি হয় একচুৱেলি সেই বস্তুটো চ' কিবা মেছেজ দিবা মেছেজ মই এইটোৱে দিম যে লাইফত একচুৱেলি আজি কালি কি হয় একো ক'ব নোৱাৰি জাষ্ট লিভ ইন ইয়ৰ প্ৰেজেণ্ট এণ্ড এট দ্য ছেইম টাইম মোৰ লগত যে এইটো কিবা এটা হৈছে তাকে বুলি মই যিমান পাৰোঁ মই বেটাৰ ভাৰ্চন অফ মাই চেল্ফ হ'ব ট্ৰাই কৰোঁ আই ডোণ্ট ৱান্ট টু গ' বেক টু ৱাট আই ৱাজ এণ্ড আই ইউজ টু বি এট দ্য ছেইম টাইম য়েছ কিবা এটা হৈছে বুলি পৰি থাকিব নালাগে আকৌ ষ্টাৰ্ট কৰিব লাগে মই যেনেকৈ ষ্টাৰ্ট কৰিছোঁ বিকজ এট দ্য ছেইম টাইম ফিনেন্সিয়েল বস্তুটো ইম্পৰ্টেণ্ট হয় হা ফিনেন্সিয়েল ফ্ৰীডম ফিনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ বিকজ আজি মোক যে বচাই আনিছে এইখিনি পইচাখিনিয়ে বচাইছে প্ৰাৰ্থনাই বচাইছে চ' যদি কিবা এটা আহি মোৰ লগত এইটো হৈ গ'ল কান্দি থাকিব নালাগে আকৌ উঠিব লাগে আকৌ নিজৰ লাইফটো ষ্টাৰ্ট কৰিব লাগে কিবা এটা হৈছিল বাদ দিয়া সেইটোৰ পৰা উইজডম সেইটোৰ পৰা এক্সপিৰিয়েঞ্চ আৰু সেইটোৰ পৰা নলেজ গেডাৰ কৰি টু মাৰ্চ ফৰৱাৰ্ড এণ্ড আকৌ যদি কেতিয়াবা কিবা হয় যোনখিনি তুমি এক্সপিৰিয়েঞ্চ বা নলেজ কৰিলা সেই ফেজটো তুমি এপ্লাই কৰা আজি হ'ল কিবা হ'ল কালি কি হ'ব এইবোৰ ভাবি থাকিব নালাগে জাষ্ট লিভ ইন ইয়ৰ প্ৰেজেণ্ট ভেৰি ট্ৰু বহুত ধুনীয়া মেছেজ দিছা চ' থেংক ইউ ছ' মাছ কাবেৰী আজি আমাৰ পডকাষ্টত আহিলা থেংক ইউ ছ' মাছ এণ্ড আপোনালোকৰ যদি ভাল লাগিল লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব টক আনফিল্টাৰ্ড এছএমএছ পডকাষ্ট এটা কমেণ্ট এৰিব ক'ৰ পৰা শুনিছে ক'ৰ পৰা চাই আছে এণ্ড আমাৰ কনভাৰ্চেশ্যনটো কেনেকুৱা লাগিল আৰু আপোনালোকৰো যদি লাইফত কিবা এনেকুৱা ধৰণৰ কনচিকুৱেঞ্চেছ বা এনেকুৱা দিন দেখিছে আপোনালোকে জনাব নাপাহৰিব উই আৰ এম্পেথেটিকেলি উইথ ইউ আপোনাৰ লগত আমি আছোঁ আপোনাৰ কথাও আমি শুনিম চ' প্লিজ গেট কানেক্টেড এণ্ড আপোনালোকে যদি আৰ্ট ভাল পায় কানেক্ট উইথ কাবেৰী মই ইনষ্টাগ্ৰাম লিংক দি দিম আপোনালোকক চ' থেংক ইউ ছ' মাছ